फिर मुझे मेरे डेंटिस्ट ने समझाया कि दांतों की ऊपरी परत बोलो हाथ লৈ থাকিলে প্ৰবলেম নাই এথৈ দে মই ইয়াত থৈ দিও Hello. Good afternoon, my dear students. So, মোক শুনি পাইছানে তোমালোকে? Hi. হিমাংশু গগৈ. শুভ দাস. Hi sir. Good afternoon. মোৰ ভালেই খবৰ সো তোমালোকে মোক শুনি পাইছানে কোৱাচোন বাৰু good afternoon my dear students সো মোৰ নামটো প্ৰভাকৰ লাহন মই তোমালোকক ফিজিক্সৰ যিখিনি আমাৰ ফাইনেল ইয়াৰ ষ্টুডেন্ট তাৰ কাৰণে মই কিছুমান খুব ইম্পৰ্টেন্ট কোৱেশ্চন কেটামান নিউমেৰিকেলছ লৈ আহিছো আৰু এই টাইপৰ নিউমেৰিকেলছ খিনি তোমালোকৰ এক্সামত মানে প্ৰায় আহি থাকে এনেকুৱা টাইপৰ সো এই নিউমেৰিকেলছ খিনি তোমালোকে যদি এবাৰ চাই যোৱা পৰীক্ষা আগত ঠিক আছে সো তোমালোকে মোক এবাৰ কনফাৰ্ম কৰাচোন তোমালোকে মোক শুনিছানে বাৰু মই তেতিয়া ক্লাসটো আৰম্ভ কৰিম সো আজি আমি ক্লাসটো আৰম্ভ কৰিব লৈছো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন ফ্ৰম NCERT আৰু মই এই কোৱেশ্চন কিটা লৈছো তোমালোকৰ NCERT বুকখনৰ পৰা আমি লৈছো চেপ্টাৰ 1 2 and 3 চেপ্টাৰ সো ফাৰ্স্ট চেপ্টাৰ electric charges and fields so second chapter to ase amar electric potential and capacitance and third chapter current electricity e tinta chapter ami exerciser question loisu ma ketaman aru ami example or most important question kita loisu so তোমালোকে শুনিছা মোক সো মই ক্লাসটো আৰম্ভ কৰো সো আজি আমাৰ এটো মই ফাৰ্স্ট চেপ্টাৰ টু কোৱেশ্চন লৈছো এটা তোমালোকে কোৱেশ্চনটো দেখিছা আমাৰ এক্সাম্পলৰ এটা কোৱেশ্চন সো ইয়াতে আছে এটো ডাইপোলৰ কোৱেশ্চনটা লৈছো মই সো তোমালোকে শুনি পাইছা নহয় এতিয়া সো আমাৰ কোৱেশ্চনটো কৈছে যে টু চাৰ্জেস plus minus 10 mu c 10 microcoulomb are placed 5 millimeter apart determine the electric field at question number 1 a point p on the axis of the dipole 15 centimeter from its center O on the side of the positive charge as shown in the figure so it our figure to dise eta A and B a point Q eto Q point is a 15 centimeter away from O on a line passing through O and normal to the axis of the dipole aru amar a figure tot jikita dise thik ase so etia soa so tomaloga huni asa muk etia soa ami ei jitu numericals eto hoise eta
electric dipole. So most important eta topic first chapter tour. So yar ei dipole or tumar derivation to ahe. So ami tumaloke tinta dipole to upor tinta tumalokor derivation ase. Eta hol electric field intensity at a point on the axial line uliabo lage, and electric field intensity at a point on the equatorial line, and torque acting on a dipole in a uniform electric field. ঠিক আছে এতিয়া সো আমি এই যেটো ডাইপোলৰ ডেৰিভেশন কিটাও ইম্পৰ্টেন্ট কোনোবা এটা নহয় কোনোবা এটা ডেৰিভেশন আহি থাকে সো আমি এতিয়া ডেৰিভেশন নকৰো এতিয়া আমি সেই ডেৰিভেশন কিটাৰ এক্সিয়েল লাইন আৰু ইকুৱেটৰিয়েল লাইনৰ যেটো ফিল্ড ইন্টেন্সিটি উলিওৱা তাত আমি পাইছিলো যে এটো এটা ইলেক্ট্ৰিক ডাইপোল আছিল সো এটো -q + q ঠিক আছে এটো হল এটা আছে ab ডাইপোল এটা সো ইয়াত পোল মানে হৈছে চাৰ্জ গিটাকে কি বুলি কোৱা হয় পোল বুলি কোৱা হয় এটো আছে ডাইপোলৰ মিড পইণ্ট এটা ইলেক্ট্ৰিক ডাইপোল হৈছে কি ইলেক্ট্ৰিক ডাইপোল তাক কোৱা হয় দুটা ইকুৱেল এণ্ড অপোজিট চাৰ্জ গিটা কি হ'ব লাগিব সমান হ'ব লাগিব এটা +q হলে এটা -q হ'ব লাগিব মানে এটা +2 কুলম হলে এটা -2 কুলম হ'ব লাগিব separated by small distance is called an electric dipole. এতিয়া এই যেটো ডাইপোল তোৰ মানে চাৰ্জ গিটাৰ মাজৰ যেটো ডিসটেন্স এই লেংথটো কোৱা হয় ডাইপোল লেংথ সো গতিকে আমি টুৱাইস a বুলি লওঁ বা a বুলি লওঁ এতিয়া এই পোল গিটাৰ মাজেদি ইয়াত জিডাল লাইন লোৱা হয় জিডাল এক্সিস লোৱা হয় এডাল সে মই এডাল x এক্সিস লৈছো এডালকে কি বুলি কোৱা হয় এক্সিয়েল লাইন আৰু হে এক্সিয়েল লাইনৰ ইয়াতে যদি মই এটা পইণ্ট লওঁ হে p পইণ্টত যেটো নেট ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ঠিক আছে যেটো নেট ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান হয় সো আমি ফৰ্মুলাটো পাইছিলো মই ডাইৰেক্ট এক্সপ্ৰেছনটো ইউজ কৰিম E = কিমান হ'ব 1/4 pi epsilon naught twice rp by r square minus a square whole square. So এই এক্সপ্ৰেছনটো তোমালোকে পাইছা ঠিক আছে এই এক্সপ্ৰেছনটো তোমালোকে ডিৰাইভ কৰিছা সো গতিকে এক্সিয়েল লাইনত আমি ফিল্ড ইন্টেন্সিটি উলিয়াইছো সো গতিকে ফিল্ড ইন্টেন্সিটিটো কিমান 1/4 pi epsilon naught twice rp by r square minus a square whole square. ইয়াতে r হল কি যে এই যেটো মিড পইণ্টৰ পৰা হে p পইণ্টলে যেটো ডিসটেন্স মানে পইণ্টৰ ডিসটেন্স ফ্ৰম দি ডাইপোল এই p পইণ্টৰ ডাইপোলটোৰ পৰা দূৰত্ব বুলি ক'লে আমি সদায় কোৰ পৰা ল'ব লাগে ডাইপোলটোৰ মিড পইণ্টৰ পৰা ল'ব লাগে কাৰণ ডাইপোলটো a পৰা b ইয়ালৈকে আছে কিন্তু b পৰা নহয় ডিসটেন্সটো আমি কোৰ পৰা ল'ব লাগে ডাইপোলটো সদায় মিড পইণ্টৰ পৰা লোৱা হয় ঠিক আছে এতিয়া সোৱা এতিয়া আমি কি কৰিব লাগিব এই পইণ্টটোত ফিল্ড ইন্টেন্সিটিটো কিমান 1/4 pi epsilon naught যেটো আমি k বুলি কওঁ আৰু r হল p পইণ্টৰ ডিসটেন্স ফ্ৰম দি ডাইপোল মিড পইণ্ট অফ দি ডাইপোল টু মিড পইণ্টৰ পৰা ডিসটেন্স r টো আমি গম পালো পইণ্টৰ ডিসটেন্স সো এটো হল ফিল্ড ইন্টেন্সিটি এক্সপ্ৰেছনটো আৰু হে ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিৰ যেটো ডাইৰেকশন ইয়াত আৰু এটা কথা মনত ৰাখিবা এই পইণ্টটোত এটা ডাইপোলৰ এক্সিয়েল লাইনৰ যেটো ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো সদায় কোন ফালে হয় ডাইপোল মোমেন্টৰ ডাইৰেকশনত তাৰমানে এটো যদি আমি ভেক্টৰ ফৰ্মত লিখো তেতিয়া হলে আমি কি কৰিব লাগিব p ভেক্টৰটোক বা p টো কি বুলি কোৱা হয় ডাইপোল মোমেন্ট ইয়াতে p = হল কিমান either of charge into dipole length so this is called dipole moment of the dipole আৰু এই p টো এটা ভেক্টৰ কোৱান্টিটি আৰু হে p ভেক্টৰৰ ডাইৰেকশনটো সদায় কোন ফালে হয় এই -q চাৰ্জৰ পৰা +q চাৰ্জটোৰ ফালে হয় ডাইৰেকশনটো ঠিক আছে সো গতিকে -q চাৰ্জৰ পৰা +q চাৰ্জটোৰ ফালে হয় সো ইয়াত এই ডাইপোলটোৰ যিকোনো নিউমেৰিকেলছ কৰিবৰ কাৰণে সো আমি এক্সিয়েল লাইনত ফিল্ড ইন্টেন্সিটি উলিয়াবৰ কাৰণে এই ফৰ্মুলাটো আমাক খুব দৰকাৰ হ'ব এটা সো ইয়াতে আমি এটা স্পেশাল কেস এটা পাইছিলো আমি এটো ফৰ্মুলা এপ্লাই কৰিব পাৰো আমি এটা স্পেশাল কেস পাইছিলো কি যেটো স্পেশাল কেসটো আছিল স্পেশাল কেস এটা তোমালোকে তাত পাইছিলা এটো আমাক নিউমেৰিকেলছ কৰিবৰ কাৰণে দৰকাৰ হয় যদি কি হয় ইফ
twice A is very very less than যদি R হয় এটো পাইছা তোমালোকে ঠিক আছে তোমালোকে এটো পাইছা ফৰ্মুলাটো এতিয়া চোৱা twice A যদি এই যেটো ডাইপোলৰ লেংথটো twice A ডাইপোলৰ লেংথটো যদি R তকৈ কি হয় very small হয় বহুত কম হয় ঠিক আছে তেতিয়া আমি কি কৰিব পাৰো এই যে ইয়াতে এই এক্সপ্ৰেছনটোত এই যেটো a স্কয়াৰ টাৰ্মটো দেখিছা so a square can be neglected from the denominator ইয়াৰ তলৰ পৰা আমি a square টো কি কৰিব পাৰো ইগনোৰ কৰিব পাৰো ঠিক আছে কাৰণ কেলে চোৱা r ৰ ভ্যালুটো যদি 8 কৈ বহুত ডাঙৰ হয় তেতিয়া হলে আমি r ৰ পৰা a square টো প্লাস কৰিলে যেটো মাইনাস কৰিলে যেটো আনসাৰ পাম মাইনাস নকৰিলে আনসাৰটো কি হ'ব একে ধৰণৰে ওলাব প্ৰায় পইণ্টত অকমান ইফাল ইফাল ওলাব কিন্তু আমাৰ আনসাৰটো প্ৰায় কি হ'ব একে হৈ যাব সেইকাৰণে তেতিয়া আমি কি কৰিম এই এক্সপ্ৰেছনটো কি হৈ যাব e ভেক্টৰ is equal to 1/4 pi epsilon naught twice p vector by কি হ'ব r কিউব হৈ যাব এই এক্সপ্ৰেছনটো আমি মনত ৰাখিব লাগিব ঠিক আছে সো এটো এটা এক্সপ্ৰেছন আমি ফিল্ড ইন্টেন্সিটি উলিয়াবৰ কাৰণে এক্সিয়েল লাইনত আৰু এটো এটা এক্সপ্ৰেছন আমি ফিল্ড একেটা এক্সপ্ৰেছনে যদি এটা কন্ডিশনত if twice A is very very less than r হয় যদি আমাক নিউমেৰিকেলছ তো যদি দিয়া থাকে ভ্যালু কিটা আমি এটো ইউজ কৰিম নে এটো ইউজ কৰিম আমি চাই ল'ব লাগিব যে ধৰিলোৱা তোমাক এনেকৈ দিছে বুলে ডাইপোলৰ লেংথটো বুলে সে 2 মিলিমিটাৰ দিয়া আছে সো r টো বুলে ধৰিলোৱা বুলে 50 সেন্টিমিটাৰ এনেকুৱা এটা এটো বুলে সেন্টিমিটাৰত আছে এটো মিলিমিটাৰত আছে সোয়া গটিকে twice A ভ্যালুটো is very very less than 2 millimeter is very very less than 50 centimeter বা কেতিয়াবা বুলে 2 মিটাৰ ডিসটেন্সত দিয়া আছে তেনেকুৱা কন্ডিশনত আমি এই ফৰ্মুলাটো এপ্লাই নকৰো ঠিক আছে তেতিয়া আমি কোনটো ফৰ্মুলা এপ্লাই কৰিম এই ফৰ্মুলাটো এপ্লাই কৰিম ওকে এতিয়া চোৱা এটো ফৰ্মুলা এপ্লাই কৰিলে কি হ'ব এটো তোমাৰ কি হ'ব বেলেগ একো নহয় তুমি এটো এপ্লাই কৰিব পাৰা তেতিয়া ক্যালকুলেশনটো কি হ'ব অকমান বেছি কৰিব লাগিব আমাক টাইমটো আমাৰ বেছি খাই পেলাব ঠিক আছে কাৰণ আমাৰ পৰীক্ষাত সময়টো বহুত কথা আছে সেইকাৰণে আমি এটো এপ্লাই কৰাতকৈ তেতিয়া এই ফৰ্মুলাটো এপ্লাই কৰিম আনসাৰটো একেটাই ওলাব প্ৰায় একে ওলাব ঠিক আছে সো এটো হল এক্সিয়েল লাইনত এটো আমি এক্সিয়েল লাইনত ফিল্ড ইন্টেন্সিটি সো আমি ইয়াত দুটা ফৰ্মুলা মনত ৰাখিব লাগিব এটা হল এটো ঠিক আছে এটো স্পেশাল কেছত স্পেশাল কন্ডিশনত আৰু p মানে কিমান q * twice এটো ডাইপোল মোমেন্ট বুলি কোৱা হয় আৰু p ভেক্টৰ ডাইৰেকশনটো কি হ'ব সদায় -q পৰা +q লে গটিকে আমি যদি এই পইণ্টটোত চাও ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি এই e ভেক্টৰ ডাইৰেকশনটো সদায় কেনি হ'ব এক্সিয়েল লাইনত সদায় ডাইপোলৰ এটো কোৱেশ্চন শৰ্ট কোৱেশ্চন তোমালোকক খুব সুধি থাকে যে এক্সিয়েল লাইনত এটা ডাইপোলৰ এক্সিয়েল লাইনত ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো কোন ফালে হয় ঠিক আছে আমি কি বুলি ক'ব লাগিব এক্সিয়েল লাইনত ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো সদায় কোন ফালে হয় ডাইপোল মোমেন্টৰ ফালে হয় along the direction of dipole moment বা তুমি এনেকৈ ক'ব পাৰা from -q to +q ফালে হয় তুমি +q -q টো যোন ফালে নোলোৱা লাগে যদি তুমি +q টো এফালে লোৱা -q টো এফালে লোৱা তেতিয়া এফালে হ'ব ঠিক আছে সো ডাইপোল মোমেন্টৰ ফালে থাকে এটো আমি এক্সিয়েল লাইনত ঠিক তেনেকৈ ইকুৱেটৰিয়েল লাইনত যদি আমি চাও এটো এটা ডাইপোল এটো হল +q -q এটো হল ডাইপোল লেংথ ঠিক আছে দিস ইজ দা মিড পয়েন্ট তা ইকুৱেটৰিয়েল লাইন মানে হল কি এডালক কোৱা হয় এইটা যদি আমি পোল বুলি কওঁ এডাল এক্সিয়েল লাইন এক্সিস আৰু এক্সিস ডালৰ পাৰপেন্ডিকুলাৰ কে থকাৰ কাৰণে এই লাইন ডালক কি বুলি কোৱা হয় ইকুৱেটৰিয়েল লাইন বুলি কোৱা হয় এডালক কোৱা হয় ইকুৱেটৰিয়েল লাইন ঠিক আছে এতিয়া চোৱা ইয়াত যদি আমি এই ইকুৱেটৰিয়েল লাইন ডালত p পইণ্ট এটা লওঁ আৰু এই p পইণ্টটো যদি ডাইপোলটোৰ মিড পইণ্টৰ পৰা যদি r ডিসটেন্সত থাকে তেতিয়া হলে এই পইণ্টটোত ফিল্ড ইন্টেন্সিটিটো কিমান হয় এটো আমি ডিৰাইভ কৰি পাইছিলো কিমান পাইছিলো e = 1/4 pi epsilon naught বা k p by r square plus a square to the power 3/2 ঠিক আছে সো এটা আমাৰ ফৰ্মুলাটো আছিল 3/2
ওকে এতিয়া চোৱা এই ফিল্ড ইন্টেন্সিটি ইয়াত খালি এই যেটো ফিল্ড ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি যেটো নেট ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো কোনফালে হয় এটো মনত ৰাখিবা ই ডাইৰেকশনটো কোনফালে হ'ব p ভেক্টৰ ডাইৰেকশন সদায় কোনফালে হয় -q চাৰ্জটোৰ পৰা +q চাৰ্জটোৰ ফালে হয় আৰু ইকুৱেটৰিয়েল লাইনত ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো কোনফালে হয় সদায় ডাইপোল মোমেন্টৰ অপোজিট ফালে হয় তুমি +q -q চাৰ্জ গিটা যোনফালেই নুলোৱা লাগে সদায় ইকুৱেটৰিয়েল লাইনত ফিল্ড ইন্টেন্সিটি ডাইৰেকশনটো কেনি হয় ডাইপোল মোমেন্টৰ অপোজিট ফালে তুমি ক'ব পাৰা যে +q to -q সো গতিকে আমি ইকুৱেটৰিয়েল লাইনত ফিল্ড ইন্টেন্সিটি উলিয়াবলৈ এটো ফৰ্মুলা লাগে যদি ইয়াতো আমি এটা স্পেশাল কেস লম ইফ twice a is very less than যদি r হয় তেতিয়া ইয়াত আমি এই এক্সপ্ৰেছনটো কেনেকৈ ইউজ কৰিব পাৰো 1/4 pi epsilon naught p by r cube ঠিক আছে সো এটো পাই মই বনাইছো ইয়াত a স্কয়াৰ টো ইগনোৰ কৰিছো ঠিক আছে তেতিয়া r স্কয়াৰ টু দি পাৱাৰ 3/2 থাকিলে 2a 2a কেনসেল গল কি থাকিলে r কিউব থাকিলে ঠিক আছে বুজি পাইছা তোমালোকে বুজি পাইছা নে বাৰু সো ইয়াত আমি এই ফৰ্মুলা গিটা আমাক প্ৰয়োজন হ'ব যিকোনো ডাইপোলৰ তোমাৰ যিকোনো নিউমেৰিকেলছ কৰিবৰ কাৰণে ফিল্ড ইন্টেন্সিটি উলিওৱা সো এই দুটাই ফৰ্মুলা ঠিক আছে এতিয়া চোৱা আমাৰ যেটো নিউমেৰিকেলছ আছিলে তে নিউমেৰিকেলছটো কৈছিলে যে এটো আমাক নিউমেৰিকেলছটো দিছিলে চাৰ্জ গিটা দিয়া আছে -10 +10 ঠিক আছে মাইক্ৰকুলমত দিয়া আছে প্লেসড 5 মিলিমিটাৰ এতিয়া চোৱা ইয়াতে ডাইপোলৰ লেংথটো কিমান দিয়া আছে ইয়াৰ পৰা ইয়ালৈকে এই ডাইপোলটোৰ লেংথ দিয়া আছে ডাইপোলৰ লেংথ দিয়া আছে এটো টুৱাইস এ বুলি লম মই 5 মিলিমিটাৰ দুটা ডাইপোল একেটা ইয়াতো কিমান দিয়া আছে তো 5 মিলিমিটাৰ ঠিক আছে ডায়াগ্ৰামটো একেটা ডাইপোলে খালি ইয়াত এক্সিয়েল লাইনত পইণ্টটো দেখাইছে আৰু ইকুৱেটৰিয়েল লাইনত পইণ্টটো দেখাইছে determine the electric field at a point p on the axis of the dipole 15 cm এতিয়া ইয়াৰ পৰা ইয়ালৈকে distance to কিমান 15 cm ওকে ইয়াতো এই distance to কিমান ইয়াৰ পৰা ইয়ালৈকে 15 cm p পৰা o পৰা q লাগে ডাইপোলৰ লেংথ দিয়া আছে মিলিমিটাৰত ঠিক আছে আৰু r টো দিয়া আছে ইয়াতে r ইকুৱেল টু এই ডিসটেন্স টু r p পৰা q লৈকে ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্স টু হল এটো r সো ইয়াৰ পৰা ইয়ালৈকে এটো ডিসটেন্স টু কোৱা হয় r 15 cm away from o on a line passing through o and normal to the axis of the dipole shown in the figure সো এতিয়া আমি ফিল্ড ইন্টেন্সিটি লেভেল প্ৰথম আমি যদি a টু আনসাৰটো উলিয়াও সো গতিকে আমি এতিয়া চোৱা ইয়াতে আমি কোনটো ফৰ্মুলা লম যিকিটা আমি ফৰ্মুলা লিখি আহিছিলো চোৱা মই প্ৰথম এক্সিয়েল লাইনত উলিয়াবলৈ হলে মই এই ফৰ্মুলাটো এপ্লাই কৰিব পাৰো কোনো আপত্তি নাই এটো কৰিলেও আনসাৰটো ওলাব কিন্তু যেহেতু r টো সেন্টিমিটাৰত আছে টুৱাইস এ লেংথটো মিলিমিটাৰত আছে সো আমি এই ফৰ্মুলাটো এপ্লাই কৰিব পাৰো কাৰণ তাত টুৱাইস এ ইজ ভেৰি লেস দেন কি হয় r হয় সো গতিকে চোৱা এটো ফৰ্মুলা এপ্লাই কৰিলে মোৰ নিউমেৰিকেলছটো বা সিম্পলিফিকেশনটো অলপ ইজি হ'ব ঠিক আছে এটা চোৱা প্ৰথম আমাক এই ফৰ্মুলাটো এপ্লাই কৰিবলৈ হলে আমি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি আমাৰ এই আনসাৰটো হ'ব এটো হ'ব ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি on the axial line equal to 1/4 pi epsilon naught by the আমি k বুলি কওঁ কিমান হ'ব twice p by r cube সো আমি কোনটো ফৰ্মুলা এপ্লাই কৰিছো axial লাইনত twice p by r cube মই ভেক্টৰত নাই লিখা মই ম্যাগনিটিউডটো লিখিছো অকল সো ভেক্টৰ গিটা নিউমেৰিকেলছ কোতে নিদিলো হয় সো গতিকে আমি এই ফৰ্মুলাটো এপ্লাই কৰিম এটা সব মুকটো p ভ্যালুটো লাগিব এটা কি লাগিব p টো লাগিব নহয় এটা আমি জানো যে আমাক p ইকুৱেল টু কিমান
Q into twice A. So dipole moment P equal to Q into twice A. Eta Q mane either of charge tumi plus 10 microcoulomb lobo para minus 10 microcoulomb lobo para moi magnitude to loisu Q to 10 microcoulomb mane kiman 10 to the power minus 6 10 microcoulomb micro means kiman 10 to the power minus 6 twice A dipolar length twice A dipolar length kiman dia ase এটা সো dipolar length to আমাক কিমান দিয়া আছিল 5 mm সো গটিকে মোক লাগিব 5 mm সো 5 তো যেহেতু মিলিমিটার আছে মই প্রথম কি কৰিব লাগিব তাক মিটাৰলে কনভার্ট কৰি দিলো সো ইউনিট টু কি হ'ব কুলম মিটাৰ আৰু এটা কথা মনত ৰাখিবা তোমালোকে যেতিয়া নিউমেৰিকেলছ এটা কৰিবা যদি ভ্যালুবু সেন্টিমিটাৰ মিলিমিটাৰ থাকে বা CGS থাকে প্ৰথম কামটো তোমালোকে কি কৰিব লাগিব সদায় তাক SI সিস্টেমলে আমি কনভার্ট কৰি ল'ব লাগিব কাৰণ বিশেষকৈ কনস্ট্যান্ট থকা টার্ম বিলাকত ই যে কনস্ট্যান্টটো আছে দেখিছা না ইয়াৰ ভ্যালুটো আমি যেতিয়া ইউজ কৰিম সেই ভ্যালুটো কিহত থাকিব SI সিস্টেমত থাকে সেইকাৰণে আমি নিউমেৰিকেলছ এটা কৰোঁতে যেতিয়া আমি ভ্যালুবু পুট কৰো সব একেটা সিস্টেমত থাকিব লাগিব ওকে যদি আমি কনস্ট্যান্টটো যেটো SI থাকিব গটিকে এই ভ্যালুখিনিও আমি SI লে কনভার্ট কৰি ল'ব লাগিব সো ইয়াৰ ভ্যালুটো উলিয়ালে কিমান হ'ল এটো 10 to the power minus 5 into 5 into 10 to the power minus 3 or 5 into 10 to the power minus 8 coulomb meter okay so this is the dipole moment of the dipole ঠিক আছে এতিয়া সোয়া নেক্সট আমি কি কৰিব লাগিব ভ্যালুখিনি পুট কৰো E equal to 9 into 10 to the power 9 into 2 into 5 into 10 to the power minus 8 R or value to asile amar 15 centimeter 15 into 10 to the power minus 2 whole cube ঠিক আছে or 9 into 10 to the power 9 into 10 into 10 to the power minus 8 15 into 15 into 10 to the power minus 6 ঠিক আছে or এটা তিনটা 15 থাকিব কিউব আছে or 9 into 10 square so 15 এটো মই ক্যান্সেল কৰি দিম এতিয়া 15 এনেকে থাকক মাল্টিপ্লাই কৰি থাকিলে আমাৰ টাইমটো বেছি যাব 10 to the power minus 16 3 3s are 9 3 5s are 15 3 5s are 15 so থাকিলে আমাৰ 25 into 15 375 1 by 375 into 10 to the power 8 ঠিক আছে এতিয়া এটো আমি ইউনিটটো হ'ব কিমান নিউটন পার কুলম ঠিক আছে সো এটা আমি সিম্পলিফিকেশনটো তোমালোকে পাইবা সো সিম্পলিফাই কৰিলো আমি এতিয়া সোয়া বস্তুটো কি হল ইয়াৰ আমি যদি এটো 1 by ভ্যালুটো ডিৰাইভ কৰো তেতিয়া হলে কিমান লব সো মই 1 by 375 কৰিলে এটো মই লব 2.6 into 10 to the power 6 newton per coulomb ঠিক আছে সো নেক্সট আমি ফর্মুলাটো ইউজ করলো নেক্সট আমি ইকুয়েটর লাইনত যদি আমি ফিল্ড ইন্টেন্সিটিটো উলিয়াও ইকুয়েটর লাইনত উলিয়ালে ফিল্ড ইন্টেন্সিটি on the equatorial line তার আমি কি কইম E equal to 1 by 4 pi epsilon naught P by R cube that formula to আমি ইউজ কৰি দিম P by R cube so ইয়াৰ ভ্যালু to হল 9 into 10 to the power 9 P to পাইছিলো আমি 5 into 10 to the power minus 8 5 into 10 to the power minus 8 so 15 into 10 to the power minus 2 square ঠিক আছে
সো বুজি পাইছা বস্তুটো সো এটা আমি এটা সিম্পলিফাই কৰি দিও 9 into 5 into 10 9 minus 8 1 থাকিলে 15 into 15 into 15 into 10 to the power minus 4 so 5 3s are 15 3 3s are 9 3 5s are 15 3 cancel goal 5 2s are 10 5 3s are 15 so 2 by 15 into 10 to the power 4 ঠিক আছে so newton per coulomb so newton per coulomb so আমি এনেকে থৈ দিলে হ'ব আনসাৰটো বা পইণ্ট হলে আমি কনভাৰ্ট কৰি দিব পাৰো so এটা হল আমাৰ এটা চোৱা তোমালোকৰ এই বস্তুটোত কৈ থাকোতে কনফিউজনটো কি লাগে তোমালোকে যেতিয়া কি হয় এই এক্সাম্পলটো কৰা আছে তাত দুইটা মেথডত দুইটা ভ্যালু লৈ পেনিয়ে দুইটা ইকুয়েশন লৈ পেনি ভ্যালুটো উলিয়াই দেখাইছে কিন্তু যেতিয়া আমি নিউমেৰিকেলছটো আহিব তেতিয়া আমি দুইটা ভ্যালু দুইটা ইকুয়েশনত ভ্যালুটো উলিয়াব লাগে সো এখানে মই এটো লৈছো যে আমাৰ বহুতখিনি লোৱা কি হয় কনফিউজন লাগি থাকে গুটেইটো লিখি দিয়ে আমি অকল এটা ফৰ্মুলা লৈহে বস্তুটো ডিৰাইভ কৰিব লাগে ঠিক আছে আৰু আমি যেটো আৰু এটা ফৰ্মুলা পাইছিলো যে p/r² + a² টু দি পাৱাৰ 3/2 হে ফৰ্মুলাটো লৈও ইয়াক ডিৰাইভ কৰা আছে কিন্তু আমি হিমানখিনি তাত এটা পেজ কৰা আছে দুইটা ফৰ্মুলা ইউজ কৰি পেনি কৈছে কিন্তু আমি এক্সামত কোতে অকল এটা ফৰ্মুলা ইউজ কৰি কৰিলে হৈ যায় ঠিক আছে সো ঠিক আছে বুজি পাইছা তোমালোকে কিবা প্ৰবলেম পাইছা নি কোৱাচোন any doubt কিবা প্ৰবলেম পাইছা বুজি পাইছা নে মই সবে ঠিক আছে মই হে কাৰণে এই আৰু এটো এই কোৱেশ্চনটো তোমালোকৰ আগৰ প্ৰিভিয়াস ইয়াৰটো দুবাৰ এবাৰ আহিছে ঠিক আছে সো এনেকুৱা টাইপটো এনেকুৱা সেম এজ ইট ইজ এনেকুৱা ধৰণৰ আহিব পাৰে কিন্তু টাইপটো এনেকুৱা ধৰণৰ আহিব ডাইপোলৰ নিউমেৰিকেলছ ইয়াৰে এনেকুৱাই হ'ব এটা আমি নেক্সট কোৱেশ্চনটোলৈ যাওঁ এটো মই তেতিয়া হলে ইয়াতে এৰিছো সো মই নেক্সট কোৱেশ্চনটোলৈ যাওঁ সো নেক্সট কোৱেশ্চনটো কৈছে যে An electric field is uniform. An electric field is uniform and in positive x direction for positive x and uniform with the same magnitude but in negative x direction for negative x. It is given that E equal to 200 I cap Newton per coulomb for x greater than 0 and E equal to minus 200 I cap Newton per coulomb for x less than 0. A right circular cylinder of length 20 cm and radius 5 cm has its center at the origin and its axis along the x-axis so that one phase is at x equal to plus 10 cm and the other is at x equal to minus 10 cm. So what is the net outward flux through each flat face? What is the flux through the sides of the cylinder? And what is the net outward flux through the cylinder ঠিক আছে সো এটো এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন ফ্লাক্স উলিওৱা তোমালোকে গছ থিওৰামটো পাইছা গছ থিওৰামৰ এটা এপ্লিকেশন সো গছ থিওৰামৰ ফ্লাক্স উলিওৱা এটা নিউমেৰিকেলছ আহিব এটো 100% সিওৰ সো গতিকে ফ্লাক্স আমি কেনেকৈ উলিয়াও এটা কৈছে যে আমাক কোৱেশ্চনটোত কৈছে যে ঠিক আছে বুজি পাইছা এটা সো আমাক কৈছে যে এটা সিলিন্ডার ইয়াৰ আমি আনসাৰটো কৰো সিলিন্ডাৰ এটা এটো আমি সিলিন্ডাৰ এটা লৈছো এটো সিলিন্ডাৰ এডাল হল x axis ডাল এফালে x এফালে আছে x dash axis this is the origin o এটো o এফালে আছে y axis ঠিক আছে
এতিয়া আমাক কৈছে যে ইয়াৰ দুখন ফেজ এটা সো এ ফেজ খনত এফালে হল আই ক্যাপ আৰু এ টু এক্স ড্যাশ এক্সিসৰ ফালে আমি কি লম মাইনাস আই ক্যাপ ডাইৰেকশনটো এটো অৰিজিন এতিয়া এ ফলৰ ফেজখন আছে প্লাস 10 cm ডিসটেন্সত আৰু এ ফলৰ ফেজখন আছে মাইনাস 10 cm ডিসটেন্সত বুলি কৈছে এতিয়া ইয়াৰ যদি আমি এৰিয়াটো ডেল্টা এস বুলি লওঁ ডেল্টা এস ভেক্টৰ ডাইৰেকশনটো এফালে আছে গতিকে ইয়াত ইলেক্ট্ৰিক ফিল্ডখন পজিটিভ এক্স এক্সিসৰ ফালে আছে আৰু ইয়াত ইলেক্ট্ৰিক ফিল্ডখন নেগেটিভ এক্স এক্সিসৰ ফালে আছে ঠিক আছে এতিয়া আমি কি কৰিব লাগে এই সিলিন্ডাৰটোত যেটা আমাৰ কোৱেশ্চনটো কৈছে যে এতিয়া x direction for positive x and uniform with the same magnitude in the negative x direction for negative x it is given that E it is what electric field intensity to dia ase 200 I cap newton per coulomb for x greater than 0 x greater than 0 মানে কোন ফালে এটা সোৱাচোন x greater than 0 মানে এটো অৰিজিন সো এফালে x to positive সো এটো x greater than 0 আৰু অৰিজিনৰ এফালে x dash axis আৰু এফালে হল x less than কিমান 0 ঠিক আছে সো এই পইণ্টটো এই ডিসটেন্সটো পৰা এফালে x greater than 0 আৰু এফালে x less than 0 ঠিক আছে বুজি পাইছা বস্তুটো এতিয়া চোৱা এতিয়া আমি কি কৰিব লাগিব ফিল্ড ইলেক্ট্ৰিক ফ্লাক্স উলিয়াব লাগে সো প্ৰথম কোৱেশ্চনটো কৈছে যে what is the net outward flux through is flat face মানে কোনখনৰ কথা কৈছে a phase খনৰ কথা কৈছে ঠিক আছে a phase খনত আৰু a phase খনত ইলেক্ট্ৰিক ফ্লাক্সটো কিমান হ'ব এটা চোৱা আমি জানো যে ফ্লাক্স উলিয়াবলে ইলেক্ট্ৰিক ফ্লাক্স phi equal to formula to কি আছিল es cos theta এটা আমি সবে পাইছো es cos theta field intensity into area into angle between the e vector and s vector area vector ঠিক আছে বৈদ্যুতিক ফ্লাক্স ইলেক্ট্ৰিক ফ্লাক্স সো এতিয়া চোৱা আমি কি কৰিব লাগিব ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ভ্যালুটো দিয়া আছে এতিয়া আমি ধৰি লওঁ এখন মই লৈছো ৰাইট ফেস এখন ৰাইট ফেস বুলি লওঁ এখন লেফট ফেস বুলি লওঁ এটা চোৱা আমাক আৰু এটা বস্তু দিয়া থাকিব লাগিব ৰেডিয়াসটো ইয়াৰ আমি ৰেডিয়াসটো আমাৰ কি কৈছে ইয়াৰ ৰেডিয়াসটো হ'ব লাগিব এই যেটো ৰেডিয়াস সিলিন্ডাৰটো ৰেডিয়াসটো কিমান দিয়া আছে 5 cm ঠিক আছে সো ৰেডিয়াস অফ দা সিলিন্ডাৰ দিয়া আছে তো 5 cm আৰু লেংথটো কিমান 20 cm এটা সিলিন্ডাৰটো লেংথ ইয়াৰ পৰা ইয়ালৈকে এটো কিমান দিয়া আছে 20 cm তাৰমানে এটো অৰিজিনৰ পৰা এফালে প্লাস 10 cm এফালে মাইনাস 10 cm টোটাল কিমান 20 cm ঠিক আছে এটা সো আমাক ফ্লাক্স উলিয়াবলে কি লাগে ফিল্ড ইন্টেন্সিটি লাগে s লাগে s মানে কি লাগিব এৰিয়াটো লাগিব এৰিয়া মানে এটো মই ডেল্টা s বা s যিকোনো লব পাৰো এটো s বুলি মই লব পাৰো এতিয়া এটো হৈছে s এটা আমি এ ফেস খনৰ সিলিন্ডাৰটোৰ এ ফেস খনৰ এৰিয়াটো উলিয়াব লাগিব এৰিয়া অফ দা সিলিন্ডাৰ ফেস খনৰ কিমান হ'ব area of the face of the cylinder to face খনৰ এৰিয়া কিমান হ'ব s equal to বা delta s equal to বা s equal to যিকোনো লবা s equal to কিমান হ'ব pi r square ঠিক আছে এটা ৰেডিয়াস কিমান দিয়া আছে 5 cm সো গতিকে pi into মই সেন্টিমিটাৰ আছে না মিটাৰলে কনভাৰ্ট কৰিব লাগিব কিমান হ'ব 5 into 10 to the power minus 2 square so pi into pi to থাক এতিয়া মই এটো ভ্যালুটো পুট নকৰো pi into 25 into 10 to the power minus 4 so গতিকে 25 pi into 10 to the power minus 4 ঠিক আছে next এতিয়া therefore electric flux to the right face of যদি মই flux to উলিয়াও so right face খনত যদি মই flux through the right face E 200
E S cos of theta 200 into 25 pi into 10 to the power minus 4 10 to the power minus 4 into cos of kiman 0 degree eta cos 0 degree theta to 0 kele lolo karon yat e vector aru etu jodi moi s vector law etu moi s vector buli dhoi lisu e vector aru s vector to ki ase eketa direction ot ase hekana moi ki lolo ঠিক আছে সে বুঝি পাইছা বুঝি পাইছা নে বাৰু ঠিক আছে এতিয়া যদি আমি এৰিয়াটো s লব পাৰো ds লব পাৰো হেতু আমাৰ নিজৰ কথা আৰু আমি s লব পাৰো এৰিয়াটো ds এ বুজাব পাৰো সো গতিকে আমি এটো মাল্টিপ্লাই কৰি দিও 52 into 25 50 pi yat into 10 square into 10 to the power minus 4 cos 0 1 so gotike 50 pi into 10 to the power minus 2 or 5 pi into 10 to the power minus 1 Newton meter square per coulomb so eta ami value to pi value to put kori ami value to uliya dibo paru kono apoti na similarly left face ot kiman hobo left face kono to eketai hobo jehetu electric field intensity eketai area to eketai angle to kiman so 200 area to ase 25 pi into 10 to the power minus 4 aru angle to kiman hobo 0 degree hobo so 5 pi into 10 to the power minus 1 Newton meter square per coulomb হৈ যাব so একেই হ'ব ঠিক আছে so গতিকে টোটাল ফ্লাক্স আমাৰ এটা এই কোৱেশ্চনটো আনসাৰটো হ'ল what is the net outward flux through is flat face ঠিক আছে হেইটা আমি উলিয়ালো so what is the flux through the side of the cylinder the side of the cylinder এটা সা আমি যদি এই সিলিন্ডাৰটোৰ এই কার্ভ সারফেস খনত চাও ইয়াত যদি তুমি s লোৱা এৰিয়া এটা লোৱা ds তেলে ds তো আৰু e মাজৰ এংগলটো কিমান 90 ডিগ্ৰী ঠিক আছে সো 90 হলে area of electric flux through the what is the flux through the side of the cylinder electric flux through the side of the cylinder electric flux through the side of the cylinder কিমান হ'ব phi equal to e ds cos of 90 degree কাৰণ তাত এংগলটো e আৰু ds ৰ মাজৰ এংগলটো কিমান 90 ডিগ্ৰী so cos 90 0 গটিকে ফ্লাক্সটো কিমান হ'ব 0 হৈ যাব ঠিক আছে নেক্সট হল সি আনসারটো কি কৈছে what is the net outward flux through the cylinder so net flux to কিমান হ'ব কার্ভ সারফেস কোনত 0 অকল এই n ফেজ গিখনত ফ্লাক্স তো থাকিব গটিকে n ফেজ গিখনত আমি ফ্লাক্স তো কিমান পাইছিলো 5 pi into 10 to the power minus 1 so গটিকে net flux through the cylinder net flux through the cylinder phi equal to phi r plus phi l ঠিক আছে সো গটিকে আমাৰ দুটা ফ্লাক্স প্লাস কৰি দিলে হৈ গল সো 5 pi into 10 to the power minus 1 5 pi into 10 to the power minus 1 plus 5 pi into 10 to the power minus 1 so 5 pi eto plus কৰি দিলে হ'ব 10 pi into 10 to the power minus 1 or
pi or 3.142 Newton meter square per coulomb. ঠিক আছে? So আমি net flux তো উলিয়ালো. So next question to কৈছিলে what is the net charge inside the cylinder? So net charge inside the এটা flux উলিয়ালো net flux to the cylinder. ঠিক আছে বুঝি পাইছা তোমালোকে? So net flux to the net charge inside the cylinder. এতিয়া আমি net ইয়াত cylinderটোৰ ভিতৰত net charge q কিমান আছে আমি উলিয়াব লাগে. So গতিকে q equal to কি হ'ব আমি গছ লৈ এপ্লাই কৰিম. So net flux net charge inside the cylinder phi equal to q by epsilon naught or q equal to epsilon naught into কি কৰিব লাগিব phi কৰিব লাগিব ঠিক আছে আৰু epsilon naught ৰ ভ্যালুটো আমি জানো 8.85 into 10 to the power minus 12 into phi ভ্যালুটো কিমান আছিল কিমান ললে নেট ফ্লাক্স pi ভ্যালুটো বহাই দিব পাৰো 3.14 সো গটিকে এটো pi or 8.85 pi into 10 to the power minus 12 coulomb বা pi ভ্যালুটো আমি বহাই সিম্পলিফাই কৰি আনসারটো আমি উলিয়াই দিলো হয় pi equal to 3.14 আমি এটো বহাইও সিম্পলিফাই কৰি আনসার উলিয়াব পাৰো so this is the net flux net charge inside the cylinder ঠিক আছে so বুজি পাইছা তোমালোকে কিবা ওকে মই অকমান স্পিড কৰিছো বাৰু এটো দীপজ্যোতি এটো মডেল কোৱেশ্চনটো এনেকুৱা টাইপৰ কোৱেশ্চন আছে সো আমাৰ টেক্সট বুকতো আছে তাৰমানে মডেল আৰু টেক্সট বুকৰ আমাৰ প্ৰায় সিমিলাৰ কোৱেশ্চনখিনি বহুত মডেলৰ বহুত কোৱেশ্চন তোমালোকৰ টেক্সট বুকৰ পৰা আছে সো মূল বস্তুটো হল টেক্সট বুকখন ঠিক আছে আৰু কিবা ডাউট থাকিলে মোক কবা খুদিবা হ'ব So very important question, খুব important question. So তোমালোকৰ এনেকুৱা question বিলাক মানে এনেকুৱা টাইপৰ question আহিব flux উলিওৱাৰ so এনেকুৱা নহয় question টো ইমানো সিম্পল নহয় যে তোমাক এৰিয়া দিয়া থাকিব ইন্টেন্সিটি দিয়া থাকিব ডাইৰেক্ট আমি EDS বা ES cos θ এপ্লাই কৰি flux টো উলিয়াম question বিলাক ইমান সিম্পল নহব অকমান বস্তুটো conceptual হ'ব তোমালোকে বস্তুটো সলভ কৰিব পাৰিব লাগিব বেছি টান নহয় এতিয়া এই কোৱেশ্চনটো আমাৰ এনে কোৱেশ্চনটো দেখিবলৈ খুব দীঘল নিচিনা দেখি কোৱেশ্চনটো দেখিবলৈ ভয়ংকৰ তোমালোকে ভাবিবা যে এটো কি অদ্ভুত কোৱেশ্চন এটা আছে ঠিক আছে খুব ভয়ংকৰ নিচিনা কোৱেশ্চনটো কিন্তু কোৱেশ্চনটো আনসাৰটো একদম শৰ্ট হয় আৰু বেছি টান নহয় সো আমি নেক্সট কোৱেশ্চনটোলে যাও এটা ইয়াতে কৈছে যে টু লাৰ্জ thin metal plates are parallel and close to each other on their inner faces. The plates have surface charge densities of opposite signs and magnitude 17 into 10 to the power minus 12 coulomb per meter square. What is E in the outer region of the first plate, in the outer region of the second plate and between the plates? ঠিক আছে so এটো এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন তোমালোকে এনেকুৱা কোৱেশ্চন এই কোৱেশ্চনটো মডেলটো আছে মডেল পেপাৰটো এনেকুৱা ধৰণৰ কোৱেশ্চন আছে এটা চোৱা এই কোৱেশ্চনটো কৈছে যে আমাক এটা দুখন মেটেল প্লেট আছে ধৰা এই দুখন এখন মেটেল প্লেট এখন মেটেল প্লেট দুখন মেটেল প্লেট লৈছো মই ইয়াত ধৰি লোৱা প্লাস চাৰ্জ আছে ইনাৰ ফেস বুলি কৈছে ভিতৰ ফালে লৈছো মই আৰু ইয়াত ধৰি লোৱা মাইনাস চাৰ্জ আছে সো ইয়াতে তোমাৰ চাৰ্জ ডেন্সিটি মই প্লাস সিগমা ল ইয়াতে চাৰ্জ ডেন্সিটি টো ল কিমান ল মাইনাস সিগমা চাৰ্জ ডেন্সিটি সারফেস চাৰ্জ ডেন্সিটি কি চাৰ্জ পাৰ ইউনিট এৰিয়া সো ইয়াত আমাক চাৰ্জ খিনি অকল এখন ফেসত আছে বুলি কৈছে ইনাৰ ফেস ঠিক আছে এতিয়া আমি কি কৰিব লাগে ইয়াত সিগমা সো তোমাক
given sigma equal to দিয়া আছে কিমান 17.0 into 10 to the power minus 22 coulomb per meter square ঠিক আছে এটা আমাক field intensity level আছে যে তিনটা কোৱেশ্চন এতিয়া ধৰি লোৱা এটো এটা মই outer region এটো সে a point in the outer region a point to say b মই কোৱেশ্চন নাম্বাৰটো মতে পইণ্ট লৈ লৈছো আৰু a point to say c ঠিক আছে এটা সো ইয়াতে আমাৰ ফৰ্মুলাটো কোনটো হয় যে আমি পাইছিলো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডিউ টু এ প্লেন শীট অফ চাৰ্জ এখন প্লেন শীট অফ চাৰ্জৰ কাৰণে ফিল্ড ইন্টেন্সিটিটো কিমান হয় ঠিক আছে সো তোমালোকে সবে বুজি পাইছা নিশ্চয় এটো কোৱেশ্চন টু এক্সামত মানে খুব গুৰুত্বপূৰ্ণ এটা কোৱেশ্চন তোমালোকৰ এক্সামৰ কাৰণে মই প্ৰিপাৰেচন কৰাই দিছো যাতে এই কোৱেশ্চন কিটা চোৱা এই নিউমেৰিকেলছ কিটা খুব অহাৰ সম্ভাৱনা খুব আছে মানে সো এই কাৰণে মই এইকিটা বিশেষভাৱে তোমালোকলে চইচ কৰি আনিছো কাৰণ এই কোৱেশ্চন খিনি খুব ইম্পৰ্টেন্ট কোৱেশ্চন ঠিক আছে সো নেক্সট এতিয়া সো আমাক কোৱেশ্চনটো কলে যে এই তিনটা পইণ্টত মই ফিল্ড ইন্টেন্সিটি উলিয়াব লাগে এতিয়া সো আমি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি ডিউ টু এ প্লেন শীট অফ চাৰ্জ আমি এটা এক্সপ্ৰেছন এটা পাইছিলো ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ প্লেন শীট অফ চাৰ্জ যেটো তোমালোকৰ গছ থিয়মৰ এপ্লিকেশন আছিলে E ইকুৱেল টু কি আছিলে sigma by epsilon naught sigma by epsilon naught এতিয়া আমি কি কৰিব লাগিব এই কোৱেশ্চনটো এটা তোমালোকে এই ফৰ্মুলাটো পাইছা ফিল্ড ইন্টেন্সিটি এই ফৰ্মুলাটো বাকি ফিল্ড ইন্টেন্সিটি উলিওৱা ফৰ্মুলা বিলাকত অলপ এক্সটেন্স মানে ই বেলেগ ধৰণৰ কেলে বেলেগ ধৰণৰ চোৱা এখন প্লেন শীট অফ চাৰ্জ এই প্লেন শীট অফ চাৰ্জ এই চাৰ্জ কৰণৰ পৰা এই বডিটোৰ পৰা r ডিসটেন্সত এই পইণ্টত ফিল্ড ইন্টেন্সিটিটো কিমান হয় যদি ইয়াত চাৰ্জ ডেন্সিটিটো সিগমা হয় E ইকুৱেল টু কিমান হয় sigma by epsilon naught ঠিক আছে এই ফৰ্মুলাটো এই কাৰণে এক্সেপচনেল হয় যে এই প্লেন শীট অফ চাৰ্জ বডি এটাৰ পৰা r ডিসটেন্সৰ এই পইণ্টত ফিল্ড ইন্টেন্সিটিটো কাৰ ওপৰত ডিপেন্ড নকৰে এই ডিসটেন্সটো ওপৰত ডিপেন্ড নকৰে সো ইয়াত r ৰ ভ্যালুটো নাই সেই কাৰণে তুমি এই পইণ্টটো ইয়াত ললে যিমানটো ফিল্ড ইন্টেন্সিটি হ'ব এই দখত ললো ফিল্ড ইন্টেন্সিটি একে হ'ব এই দখত ললো একে হ'ব এই দখত ললো একে হ'ব এই দখত ললো একে হ'ব তুমি যতে নুলুৱা লাগে ফিল্ড ইন্টেন্সিটিটো সব জায়গাতে কি হ'ব ইকুৱেল হ'ব মানে একেটাই হ'ব ডিসটেন্সটোৰ ওপৰত ডিপেন্ড নকৰে কিন্তু বাকি চাৰ্জ বডি বিলাকৰ ক্ষেত্ৰত আকৌ ডিসটেন্সটোৰ ওপৰত ডিপেন্ড কৰে সেই কাৰণে ইয়াত যিখন ফিল্ড হয় এখনকে কোৱা হয় কি ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ড এটা সো আমি যদি চাও যে এ পইণ্টত এটা এ পইণ্টত এ প্লাস খিনিৰ কাৰণে ফিল্ড এখন থাকিব এ প্লাস চাৰ্জ খিনিৰ কাৰণে প্লাস সিগমাৰ কাৰণে ফিল্ডখন যেটো পজিটিভ চাৰ্জৰ কাৰণে ফিল্ডখন কি হয় আউটৱাৰ্ড ডাইৰেকশন হয় সো ই প্লাস সিগমাৰ কাৰণে এফালে থাকিব
A minus charge খিনিৰ কাৰণে A পইণ্টত ফিল্ডখন কোনফালে থাকিব E minus sigma সদায় মাইনাস চাৰ্জ হলে A চাৰ্জ খিনিৰ কাৰণে A পইণ্টত ফিল্ডখন টুৱাৰ্ডছ দা চাৰ্জ থাকিব চাৰ্জ খিনিৰ ফালে থাকিব ঠিক আছে সিমিলাৰলি মই B পইণ্টত যদি চাওঁ A প্লাস চাৰ্জ খিনিৰ কাৰণে B পইণ্টত ফিল্ডখন কোনফালে থাকিব চাৰ্জ খিনিৰ পৰা আউটৱাৰ্ড ডাইৰেকশন আৰু মাইনাস চাৰ্জ খিনিৰ কাৰণে ফিল্ডখন কোনফালে থাকিব টুৱাৰ্ডছ দা চাৰ্জ ঠিক আছে আৰু যদি আমি C পইণ্টত চাওঁ তেতিয়াহলে এই C পইণ্টত প্লাস চাৰ্জ খিনিৰ কাৰণে ফিল্ডখন কোনফালে থাকিব আউটৱাৰ্ড ডাইৰেকশন আৰু মাইনাস চাৰ্জ খিনিৰ কাৰণে ফিল্ডখন কোনফালে থাকিব ডাউনৱাৰ্ড ডাইৰেকশন থাকিব ঠিক আছে এতিয়া যদি আমি A পইণ্টত ফিল্ডখন উলিয়াও ইন দা আউটাৰ ৰিজন অফ দা ফাৰ্ষ্ট প্লেট আমাৰ A আনসাৰটো কিমান হ'ব EA বুলি লিখো মই নেট ফিল্ড ইন্টেন্সিটিটো কিমান হ'ব E plus sigma minus E minus sigma এটা মাইনাস কেলে কৰিলো মই মাইনাস কেলে কৰিলো এটা চোৱা ইয়াত মই যেটো ফিল্ড ইন্টেন্সিটিটো উলিয়াবলৈ কি কৰিব লাগিব ঠিক আছে বুজি পাইছা ঠিক আছে বুজি পাইছা ভেক্টৰ সাম কৰিব লাগিব এটা ভেক্টৰ সাম দুটা ভেক্টৰ যদি অপোজিট ডাইৰেকশনত থাকে আমি নেট ৰিজাল্টেন্ট ভেক্টৰটো উলিয়াবলৈ কি কৰিব লাগিব অপোজিট ফালে থাকিলে মাইনাস কৰিব লাগে একে ফালে থাকিলে প্লাস কৰিব লাগে ঠিক আছে সো এই কাৰণে আমি মাইনাস কৰি দিলো ইয়াটো সো ডাইৰেক্ট মাইনাস কৰি দিলো এটা ইয়াটো কিমান হ'ব সিগমা যেহেতু এটা ইয়াত যদি চাৰ্জ প্লেন শীটখন অকল এটা ফালৰ চাৰ্জ খিনিৰ কাৰণে লওঁ তেতিয়া ফিল্ড ইন্টেন্সিটিটো কিমান হয় সিগমা বাই টুৱাইস এপসাইলন নট সো গতিকে ইয়াত সিগমা বাই টুৱাইস এপসাইলন নট sigma by twice epsilon naught equal to কি হৈ গল 0 হৈ গল similarly EB পইণ্টত একে হ'ব E plus sigma minus E minus sigma sigma by twice epsilon naught minus sigma by twice epsilon naught ইয়াটো কি হৈ গল 0 হৈ গল ঠিক আছে এটা between the plates কিমান হ'ব EC equal to ইয়াত আকৌ কি কৰিব লাগিব প্লাস কৰি দিব লাগিব E plus sigma plus E minus sigma okay so গতিকে কিমান হ'ব sigma by twice epsilon naught plus sigma by এটা তোমালোকে এটো কনফিউজ নহবা যে sigma by মতে epsilon naught আৰু twice epsilon naught যেতিয়া কি হয় আমি এখন ধৰিলা প্লেন শীট having charge এখন এতিয়া যদি অকল A চাৰ্জ এটা সাইডৰ চাৰ্জ খিনিৰ কাৰণে যদি মই A পইণ্টত ফিল্ড ইন্টেন্সিটিটো উলিয়াও তেতিয়া হলে কিমান হয় সিগমা বাই টুৱাইস এপসাইলন নট যদি আমি প্লেন শীটখনৰ এফলো চাৰ্জ থাকিব আৰু এফলো চাৰ্জ থাকিব যদি দুইখিনি চাৰ্জৰ কাৰণে ইয়াত মই ফিল্ড ইন্টেন্সিটিটো উলিয়াও তেতিয়া হলে কিমান হ'ব সিগমা বাই এপসাইলন নট ঠিক আছে সো যেহেতু আমাক অকল এটা ফেসত এখন ফেসত চাৰ্জ খিনি আছে সেই কাৰণে আমি sigma by twice epsilon naught লৈছো আৰু এটো প্লাস কৰিলে কিমান হ'ব sigma by epsilon naught sigma ভ্যালুটো দিয়া আছিল 17.0 into so আমাক এটো দিয়া আছে 17.0 into 10 to the power minus 22 10 to the power minus 22 8.8 into 10 to the power minus 12 so 170 by 88 to 10 to the power minus 10 so to আমি ডিভাইড কৰি দিলে হ'ব so to আমি ডিভাইড কৰি দিব লাগে মই 2 ক্যান্সেল কৰো 2 4 4 2 8 jar 16 2 5 jar 10 85 ক মই ডিভাইড কৰি দিলো 44 এ 2 গুণ 8 না যাব এবাৰ যাব 44 4 1.9 into 10 to the power minus 10 Newton per coulomb ঠিক আছে সো আমি এটো আৰু ডেসিমেললৈকে উলিয়াব পাৰো এক্সাক্ট
সো ঠিক আছে বুজি পাইছা তোমালোকে সো এনেকুৱা ধৰণৰ কোৱেশ্চনটো আমাৰ খুব ইম্পৰ্টেন্ট এটা আমি নেক্সট কোৱেশ্চনটোলৈ যাওঁ এটা কৈছে আছে ডিটাৰমাইন দ্য ইলেক্ট্ৰোষ্টেটিক পটেনশিয়েল এনাৰ্জি অফ এ সিস্টেম অফ কনসিস্টিং অফ টু চাৰ্জেছ 7 মাইক্ৰকুলম এণ্ড -2 মাইক্ৰকুলম এণ্ড উইথ নো এক্সটাৰ্নেল ফিল্ড সো এটা একদম সিম্পল কোৱেশ্চন এটা আমি পাইছিলো যে তোমালোকে এটা ফৰ্মুলা পাইছা পটেনশিয়েল এনাৰ্জি বিটুইন দ্য সিস্টেম অফ টু চাৰ্জেছ এটো সে +q1 এটো +q2 সেপাৰেটেড বাই ডিসটেন্স r দেন পটেনশিয়েল এনাৰ্জিটো কিমান হ'ব k q1 q2 by r সো এটো ফৰ্মুলাত আমাৰ বহাই দিলে ভ্যালুটো ওলাব এটা সো ইয়াৰ এটা পইণ্টৰ এটা চাৰ্জৰ কোঅৰ্ডিনেটটো দিয়া আছে 9 সেন্টিমিটাৰ, 0,0 আৰু এটা চাৰ্জৰ কোঅৰ্ডিনেটটো দিয়া আছে -9 সেন্টিমিটাৰ, 0,0 ঠিক আছে ওকে এটা সো এটো ধৰি লোৱা মিড পইণ্টটো এফালে ডিসটেন্সটো আমি যেটো ডাইপোলৰ লেংথটো কি আছিল টুৱাইছে আছিল সো এটো 9 সেন্টিমিটাৰ এটা ডাইপোলৰ লেংথটো কিমান টুৱাইছে এটা সো ইয়াৰ পৰা ইয়ালৈকে 9 সেন্টিমিটাৰ আৰু ইয়াৰ পৰা ইয়ালৈকে -9 মানে এটো 9 সেন্টিমিটাৰ সো গতিকে টুৱাইছেটো কিমান 18 সেন্টিমিটাৰ ঠিক আছে সো ডিটাৰমাইন দ্য ইলেক্ট্ৰোষ্টেটিক পটেনশিয়েল এনাৰ্জি অফ এ সিস্টেম অফ টু চাৰ্জেছ 7 মাইক্ৰকুলম এণ্ড -2 মাইক্ৰকুলম প্লেসড ঠিক আছে এটা ডিসটেন্সটো কিমান 80 সেন্টিমিটাৰ গতিকে ফৰ্মুলাটো পটেনশিয়েল এনাৰ্জিটো u ইকুৱেল টু কিমান হ'ব k q1 q2 by r 9 into 10 to the power 9 q1 দিয়া আছে তোমাক 7 into 10 to the power -6 into q2 দিয়া আছে এটা চাৰ্জটো আকৌ এনাৰ্জি উলিয়াওতে চাৰ্জটো যদি মাইনাসত থাকে মাইনাসত ল'ব লাগিব সো -2 into 10 to the power -6 18 into 10 to the power -2 और ফলে -2 মই আগলৈ লৈ আহিলো 9 2 2 এ ফলে কেনসেল গুছি গল 1 থাকিলে সো এটো থাকিব তোমাৰ -7 into 10 to the power -6 -12 9 -12 -3 10 to the power -2 और -7 into 10 to the power -1 so -0.7 joule so গটিকে potential energy of the system -0.7 joule okay ঠিক আছে so বুজি পাইছা তোমালোকে কিবা ডাউট পাইছা চলে হৈছে অকমান এটো নেটৱৰ্কৰ প্ৰবলেমৰ কাৰণে হ'ব পাৰে ঠিক আছে ওকে আমি এটো সলভ কৰি আছো ঠিক আছে ওকে সো এটো একদম সিম্পল কোৱেশ্চন এনেকুৱা তোমাৰ 2 মাৰ্কস কাৰণে আহিব এটো সবাই বস সো নেক্সট কোৱেশ্চনটোলে আমি যাও how much work is required to separate the two charges infinitely away from each other এতিয়া সো এই কোৱেশ্চনটো আগৰ কোৱেশ্চনটোৰ লগত একেটা কোৱেশ্চনে আছিল এতিয়া তোমাক কৈছে যে এই দুইটা চাৰ্জৰ মাজত থকা পটেনশিয়েল এনাৰ্জিটো কিমান -0.7 জুল এতিয়া সো মাইনাস পটেনশিয়েল এনাৰ্জিটো মাইনাস হলে কি বুজায় হে এনাৰ্জিটোৱে দুইটা চাৰ্জক কি কৰি ৰাখে বাইন্ড কৰি ৰাখে ঠিক আছে যেটো আমি বিজ্ঞানত আমি নেগেটিভ এনাৰ্জি বুলি কওঁ পজিটিভ এনাৰ্জি আৰু নেগেটিভ এনাৰ্জি মানে কি যেটো এনাৰ্জিয়ে কিবা এটা বস্তুক বাইন্ড কৰি ৰাখে বান্ধি ৰাখে হে এনাৰ্জিটোকে আমি নেগেটিভ পটেনশিয়েল এনাৰ্জি বুলি কওঁ গতিকে সো ইয়াত এটা প্লাস চাৰ্জ আৰু এটা কি দিয়া আছিল আমাক ইয়াত এটা কি চাৰ্জ দিয়া আছিল মাইনাস চাৰ্জ দিয়া আছিল সো গতিকে প্লাস এ মাইনাসৰ মাজত এট্ৰাকশন হ'ব এটা বাইন্ডিং এনাৰ্জি থাকিব হে কাৰণে পটেনশিয়েল এনাৰ্জিটো কিহত লাব নেগেটিভত লাব ঠিক আছে বেছি টান কোৱেশ্চন নহয় তোমালোকে এখিনি অলপ
মানে জাস্ট আমি নিউমেৰিকেল যেহেতু কৈছো অকনা ফৰ্মুলাখিনি আমি মনত ৰাখিব লাগিব পটেনশিয়েল এনাৰ্জি ফৰ্মুলা এটো আৰু ইয়াত এটো কথা মনত ৰাখিবা যেতিয়া আমি চাৰ্জটো মাইনাসত দিয়া থাকিব মাইনাসত ল'ব লাগিব হেকাৰণে এটা প্লাস আৰু এটা মাইনাস চাৰ্জ হলে পটেনশিয়েল এনাৰ্জিটো কি হ'ব নেগেটিভ হ'ব এতিয়া চোৱা এতিয়া আমি এই দুটা চাৰ্জৰ মাজত পটেনশিয়েল এনাৰ্জি কিমান -0.7 জুল তোমাক পিছৰ কোৱেশ্চনটো দিছে যে কিমানখিনি এনাৰ্জি দিলে বা ওয়ার্ক কৰিলে এই চাৰ্জ গিটা আমি ইনফিনিটি লৈকে লৈ যাব পাৰিম মানে দুইটা চাৰ্জ যদি আমি ইনফিনিটি লৈকে লৈ যাও তেতিয়া হলে চাৰ্জ গিটাৰ মাজত পটেনশিয়েল এনাৰ্জিটো কি হৈ যাব 0 হৈ যাব সো গতিকে কিমান এনাৰ্জি দিলে এই চাৰ্জ গিটা ইনফিনিটি লে গুচি যাব মানে পটেনশিয়েল এনাৰ্জিটো কিমান হৈ যাব 0 হৈ যাব এটা আছিলে কিমান -0.7 জুল আছিলে কিমান এনাৰ্জি দিলে 0 হৈ যাব +0.7 জুল সো গতিকে আমি এই কোৱেশ্চনটোৰ আনসাৰটো কি লিখিম সো হাউ মাচ ওয়ার্ক এনাৰ্জি বা ওয়ার্ক গতিকে ওয়ার্ক ৰিকোয়াৰ্ড টু চাৰ্জ সেপাৰেটলি away from each other সো আনসাৰটো হ'ব +0.7 জুল যদি আমি এনাৰ্জি দি দিও তেতিয়া টোটাল পটেনশিয়েল এনাৰ্জিটো 0 হ'ব আৰু 0 হলে দুইটা চাৰ্জ খুলে যাব ইনফিনিটি ডিসটেন্স হলে গুচি যাব ঠিক আছে এটা সৰ নেক্সট কোৱেশ্চনটো It's a very important question. So eto ami potential and capacitance or eta question loisu. ঠিক আছে? So আশা কৰিছো তোমালোকে আগৰ ক্লাস question কিটা বুজি পাইছা? ঠিক আছে এটা স্যার obtain the equivalent capacitance of the network এটো এটা ক্যাপাসিটর এটো আমি সেকেন্ড চ্যাপ্টারটো এটা কোয়েশ্চন ক্যাপাসিটর সো এই নিউমেৰিকেলস টো এই সার্কিট প্রবলেমটো এনেকুৱা টাইপৰ আহি থাকে 300 ভোল্ট সাপ্লাই দিয়া আছে ডিটারমাইন দা চার্জ এন্ড ভোল্টেজ এক্রস ইজ ক্যাপাসিটর এতিয়া আমি প্ৰতিটো ক্যাপাসিটর এক্রসত চার্জ আৰু ভোল্টেজটো উলিয়াব লাগে এতিয়া এই এনেকুৱা টাইপৰ কোৱেশ্চন বিলাক কৰাৰ কিছুমান ট্ৰিক্স আছে এতিয়া আমি জানো যে ক্যাপাসিটর বিলাক যদি সিৰিজত থাকে ইকুইভ্যালেন্ট ক্যাপাসিটেন্সটো কিমান হয় সিৰিজত থাকিলে 1/c = 1/c1 + 1/c2 + 1/c3 প্যাৰেলেলত থাকিলে ক্যাপাসিটেন্সটো প্লাস হৈ যায় ঠিক আছে ৰেজিষ্টৰত আকৌ উল্টাটো হয় তো মনত ৰাখিবা ৰেজিষ্টৰত আকৌ ৰেজিষ্টৰত সিৰিজত থাকিলে প্লাস হৈ যায় r1 + r2 + r3 ক্যাপাসিটৰত আকৌ তাৰ উল্টাটো হয় এটা তুমি প্ৰথমতে চাই লোৱা যে এই সাৰ্কিট ডায়াগ্ৰামটোত কোন গিটা সিৰিজত আছে কোন গিটা প্যাৰেলেলত আছে আমি সেই বস্তুটো প্ৰথম আইডেন্টিফাই কৰিব লাগিব সাধাৰণতে আমি এনেকুৱা ধেৰ নিয়ম থাকে সিৰিজ প্যাৰেলেল সোৱাৰ একদম সহজ উপায়টো কি দুটা ক্যাপাসিটৰ বা ৰেজিষ্টৰ সিৰিজত আছে নে নাই চাবলৈ হলে সেই দুইটাৰ মাজত যদি সোৱা একো নাথাকে বেলেগ কানেকশন নাথাকে তেতিয়া হলে আমি ডাইৰেক্ট কৈ দিব পাৰো যে হেগিটা কিহত আছে সিৰিজত আছে এতিয়া সোৱা এটো C2 আৰু C3 টোৰ মাজত কিবা আছে জানো একো নাই গতিকে এইগিটা এফালে কিজি লাগি থাকক দৰকাৰ নাই মাজত কিবা আছে দি নাই একো নাই গতিকে দুইটা কিহত আছে সিৰিজত আছে কিন্তু C1 আৰু C2 টো তুমি সিৰিজত আছে বুলি ক'ব নোৱাৰা কাৰণ এই দুটা এফালে আহিলে নহয় মাজতে আকৌ এফালে কি লাগি আছে C4 টো আহি গল নহয় ইয়াৰ মাজৰ পৰা সো এই কাৰণে আমি সিৰিজত থাকিবলৈ হলে দুইটাৰ মাজত বেলেগ কানেকশন থাকিব নালাগিব সেই কাৰণে আমি ডাইৰেক্ট কম যে C2 and C3 are in কিহত আছে সিৰিজত আছে এটা সিৰিজত থাকিলে কি হ'ব 1/c মই ড্যাশ বুলি লিখো ইকুয়াল টু 1/c ড্যাশ ইকুয়াল টু সিৰিজত থাকিলে 1/c2 + 1/c3 সো c2 ভ্যালুটো দিয়া আছে 1/200 যেহেতু দুইটা পিকোফেৰাডতে আছে মই পিকোফেৰাডতে থাক 1/200 পিকোফেৰাড সেটো হ'ব তোমাৰ 200 টো এলসিএম ললো 1 + 1 2 2 এফালে 100 থাকিলে সো গতিকে c ড্যাশ ইকুয়াল টু কিমান 100 পিকোফেৰাড ঠিক আছে
এটা চোৱা এই সাৰ্কিটটোৰ আমি যদি ইকুইভ্যালেন্ট সাৰ্কিটটো ড্ৰ কৰো আগতে সাৰ্কিটটো এনেকুৱা আছিল মই এফালে বা আঁকিছো এটা চা C2 আৰু C3 এই দুইটাৰ আমি ইকুইভ্যালেন্ট উলিয়ালো C ড্যাশ পালো এতিয়া এই দুইটাৰ জায়গাত আমি কি লগাই দিলো C ড্যাশটো লগাই দিলো এটো মাজতে এটো কি হল এটো C ড্যাশ এটো আছিল C1 আৰু এটো আছিল C4 ইয়াত কিমান আছে 300 ভোল্ট দিয়া আছে কিমান দিয়া আছে 300 ভোল্ট দিয়া আছে ঠিক আছে এতিয়া চোৱা আমি ইকুইভ্যালেন্ট এ দুটা ইকুইভ্যালেন্ট উলিয়ালো C2 আৰু C3 C ড্যাশ পালো আৰু C ড্যাশটো যদি আমি সাৰ্কিটটোত লগাই দিও কেনেকুৱা সাৰ্কিটটা হ'ব এনেকুৱা হ'ব এটা চোৱা নেক্সট কম্বিনেশনটো চোৱা এটা C1 আৰু C ড্যাশটো এই দুটা কি হৈ গল C1 and C ড্যাশ are in parallel এতিয়া এই দুটা কি হৈ গল parallel হৈ গল গতিকে C মই ডাবল ড্যাশ বুলি লিখো C ডাবল ড্যাশ ইকুয়াল টু কিমান হ'ব C1 plus C ড্যাশ এটা C1 টো আমাৰ কিমান দিয়া আছিল 100 পিকোফেৰাড আকৌ এফালে C ড্যাশ টো 100 পিকোফেৰাড 100 পিকোফেৰাড plus 100 পিকোফেৰাড আকৌ কিমান হৈ গল 200 পিকোফেৰাড হৈ গল এটা এই দুইটাৰ ইকুইভ্যালেন্টটো আমি উলিয়ালো তে ইকুইভ্যালেন্ট সাৰ্কিটটো কেনেকুৱা হৈ যাব এতিয়া এই দুটাৰ জায়গাত মই কি লিখিম C ডাবল ড্যাশ এটো 300 ভোল্ট দিয়া আছে আৰু এটো C4 টো আমি এতিয়া লাগে একো কৰা নাই এটা চা আকৌ এই দুইটা কি হৈ যাব এই দুটা কি হৈ গল এটো হলা প্লাস এটো মাইনাস ভোল্টেজৰ প্লাস মাইনাস এটা এই দুটা কি হৈ গল সিৰিজত হৈ গল so C double dash and C4 are in ekita ako series হৈ গল তো series হৈ যোৱাৰ লগে লগে 1 by C triple dash বুলি লিখো মই 1 by C double dash plus 1 by C4 1 by C double dash তো আমি পালো 200 picofarad C4 তো আমাক দিয়া আছে কিমান 100 picofarad 1 by 100 picofarad eto ami LCM lolu 200 picofarad 1 plus 2 tamane 3 by 200 picofarad or C triple dash is equal to 200 by 3 picofarad okay so গটিকে আলটিমেটলি আমাৰ সাৰ্কিটটো কেনেকুৱা হৈ গল এনেকুৱা হৈ গল সোৱা এটো প্লাস মাইনাস 300 ভোল্ট এটো C triple dash so this is the equivalent গটিকে এই গুটে ক্যাপাসিটৰ খিনি লগ হৈ এটা ক্যাপাসিটৰ নিচিনা হৈ গৈছে হেতুকে কোৱা হয় কি ইকুইভ্যালেন্ট ক্যাপাসিটৰ capacitance আৰু সেই equivalent capacitanceৰ ভ্যালুটো কিমান হৈছে C triple dash equal to 200 by 3 picofarad এটো আমি সিম্পলিফাই কৰিব পাৰো এতিয়া যেহেতু আমাক দৰকাৰ নাই সো গটিকে আমাৰ প্ৰথম কোৱেশ্চনৰ আনসাৰটো যেটো কি কোনটো হ'ব obtain the equivalent capacitance of the network so equivalent capacitance আমি উলিয়ালো determine the charge and voltage across each capacitor এতিয়া সোৱা নেক্সট বস্তুটো হল কি উলিয়াব লাগে চাৰ্জ উলিয়াব লাগে প্ৰতিটো ক্যাপাসিটৰতে থকা চাৰ্জটো এটা সোৱা ক্যাপাসিটৰ পঢ়োতে তোমালোকে পাইছিলা যে যেতিয়া ইকুইভ্যালেন্ট ক্যাপাসিটেন্স উলিয়াইছিলা when the capacitors are connected in series যেতিয়া সিৰিজত কানেক্ট কৰা হয় চাৰ্জ stored on each capacitor is same গতিয়া চাৰ্জটো একে সবতে একে চাৰ্জ ষ্টৰ হয় আৰু ইকুইভ্যালেন্ট গুটেই তিন বা গুটেই ক্যাপাসিটৰ গিটাত ইকুইভ্যালেন্ট যেটো চাৰ্জ জমা হ'ব প্ৰতিটো ক্যাপাসিটৰ যেটো চাৰ্জ জমা হ'ব হে চাৰ্জৰ ভ্যালুটো ইকুইভ্যালেন্ট ক্যাপাসিটৰটোত জমা হোৱা চাৰ্জৰ ভ্যালুটোৰ লগত সদায় কি হয় সমান হয় ঠিক আছে সে প্লাস C1 C2 দুটা ক্যাপাসিটৰ সিৰিজত আছে
আৰু তাৰ ইকুইভ্যালেন্টটো ধৰি লোৱা বুলে c ড্যাশ গতিকে c ড্যাশত যিমানখিনি চাৰ্জ থাকিব c1 তো সিমানখিনি চাৰ্জে থাকিব c2 তো সিমানখিনি চাৰ্জে থাকিব সো প্যাৰেলাল সিৰিজ কম্বিনেশনত হেতু কিন্তু কি হয় প্যাৰেলালত থাকিলে চাৰ্জ ষ্টৰটো বেলেগ বেলেগ হয় প্ৰতিটো কেপাচিটৰত যেটো জমা হোৱা চাৰ্জখিনি আকৌ বেলেগ বেলেগ হ'ব কিন্তু সবৰে এক্ৰছত কি একে থাকিব পটেনশিয়াল ডিফাৰেন্সটো সদায় কি থাকিব একে থাকিব সো এই দুটা কথা তোমালোকে মনত ৰাখিব লাগিব চাৰ্জ আৰু পটেনশিয়াল difference উলিয়াবলে each capacitor কি বুলি কলো যে when the capacitors are connected in parallel charge stored on each capacitor is different প্ৰতিটো capacitor জমা হোৱা চাৰ্জটো কি হ'ব লাগিব বেলেগ বেলেগ হ'ব লাগিব বেলেগ বেলেগ হ'ব ঠিক আছে কিন্তু সিৰিজত আকৌ কি হ'ব ইকুইভ্যালেন্ট ক্যাপাসিটেন্স তো যিমানখিনি চাৰ্জ পাম প্ৰতিটো ক্যাপাচিটৰত জমা হোৱা চাৰ্জটো কি হ'ব ভ্যালুটোৰ লগত একে হ'ব এতিয়া চোৱা আমি যেতিয়া আমি চাৰ্জ বা পটেনশিয়াল উলিয়াম তেতিয়া বস্তুটো বেক উল্টাকে কৰি আহিব লাগে এতিয়া আমি চোৱা এটোৰ পৰা কৰি যাম প্ৰথমতে আমি ইকুইভ্যালেন্ট উলিয়াতে এফালে কৰি গৈছিল এতিয়া আমি চাৰ্জ উলিয়াম প্ৰথম c ট্ৰিপল ড্যাশত প্ৰথম চাৰ্জটো উলিয়াই লোৱা এটা চাৰ্জ উলিয়াবলৈ হলে ইয়াত ধৰি লোৱা চাৰ্জখিনি আছে q ট্ৰিপল ড্যাশ আমাক চাৰ্জ উলিয়াবলৈ হলে ফৰ্মুলাটো কোনটো সো চাৰ্জ অন c ট্ৰিপল ড্যাশ so therefore আমি পালো equivalent capacitance of the circuit c triple dash is equal to 200/3 picofarad so therefore charge on c triple dash of থকা charge এটা সো আমি পাইছিলো যে ক্যাপাসিটেন্সৰ যেটো ডেফিনেশন c ইকুয়াল টু কি আছিল q/v এটোৱে ফৰ্মুলা আছে পটেনশিয়াল আৰু চাৰ্জ সো গতিকে ক্যাপাসিটৰ নিউমেৰিকেলছ এনেকুৱা সাৰ্কিট প্ৰবলেম সলভ কৰিবলৈ হলে আমাৰ মেইনলি তিনটাই ফৰ্মুলা মনত ৰাখিলে হৈ যায় এটা হৈছে সিৰিজ কম্বিনেশনৰ ফৰ্মুলাটো সিৰিজত 1/c হয় প্যাৰেলেলত প্লাস হৈ যাব আৰু c ইকুয়াল টু q/v ঠিক আছে সো গতিকে এতিয়া আমি যদি চাৰ্জটো উলিয়াও c ট্ৰিপল ড্যাশত q ট্ৰিপল ড্যাশ বুলি লিখো মই কিমান হ'ব c ট্ৰিপল ড্যাশ ইনটু কিমান v সো আমি c ট্ৰিপল ড্যাশটো কিমান লাইছিলো 203 ইনটু 10 টু দি পাৱাৰ -12 পিকো মানে 10 টু দি পাৱাৰ -12 ইনটু v টো কিমান দিয়া আছিল 300 ভোল্ট ঠিক আছে সো এটো ইউনিট হ'ব কিমান কুলম যেটো মই 3 এ ক্যান্সেল কৰি দিলো 100 হল সো গতিকে এফালে হল 2 ইনটু 10 to the power -12 into 10 to the power 4 ইয়াত 10 স্কয়ার ইয়াত 10 স্কয়ার 2 টো এক্সট্ৰা কৰি দিলো সো 2 into 10 to the power -8 কুলম ঠিক আছে এতিয়া চোৱা এটা কৈছে যে c ট্ৰিপল ড্যাশত চাৰ্জটো q ট্ৰিপল ড্যাশ ওলালে এটা যেহেতু c ট্ৰিপল ড্যাশটো কাৰ ইকুইভ্যালেন্ট আছিল c ডাবল ড্যাশ আৰু c4 c ডাবল ড্যাশ আৰু c4 টো কিহত আছিল সিৰিজত আছিল গতিকে যেহেতু c ট্ৰিপল ড্যাশ টো c ডাবল ড্যাশ আৰু c4 ৰ ইকুইভ্যালেন্ট সিৰিজত থকা ইকুইভ্যালেন্ট ক্যাপাসিটেন্স গতিকে c ট্ৰিপল ড্যাশ টো যিমানখিনি চাৰ্জ থাকিব c ডাবল ড্যাশটো হিমানখিনিয়ে থাকিব আৰু c4 টো হিমানখিনি চাৰ্জে থাকিব সো গতিকে চাৰ্জ অন since c triple dash is the equivalent capacitance of the series combination of c double dash and c4 so therefore q double dash is equal to q4 is equal to কিমান হ'ব c double dash c4 so গতিকে আমি c equal to c triple dash
equal to q triple dash এখিনি সমান হ'ব equal to কিমান পালো 2 into 10 to the power minus 8 coulomb 2 into 10 to the power minus 8 coulomb সমান হ'ব এই কথাটো খালি তোমালোকে বুজি পাব লাগিব জানিব লাগিব নেক্সট হল সোৱা গতিকে আমি q4 টো ওলালে এটা আনসাৰটো আমি পালোৱে q4 এটা নেক্সট টো সোৱা যিহেতু কি হ'ব এটা সোৱা নেক্সট আমি এই দুটা যেহেতু সিৰিজত আছে গতিকে সিৰিজত থাকিলে আকৌ পটেনশিয়াল ডিফাৰেন্সটো কি হ'ব বেলেগ বেলেগ হ'ব c ডাবল ডেছৰ এক্ৰছত v ডাবল ডেছ c4 এক্ৰছত v4 বুলি লিখো এটা পটেনশিয়াল ডিফাৰেন্স এক্ৰছ c4 কিমান হ'ব আমি ইয়াত v4 ইয়াত যেহেতু চাৰ্জটো গম পালো ইয়াত থকা চাৰ্জটো কিমান q4 ইয়াত থকা চাৰ্জটো কিমান q ডাবল ডেছ গতিকে চাৰ্জ অন c4 so therefore potential difference across c4 formula কেটা আৰু c আমি জানো যে c equal to q by v c equal to q by v formula এটো আছে লাস্ট formula এটো আৰু v equal to কিমান হ'ব q by c so গতিকে v4 equal to q4 by c4 q4 by c4 এটা q4 টো আমি কিমান পালো 2 into 10 to the power minus 8 আৰু c4 ভ্যালু টো দিয়া আছে c4 টো কিমান আছিল c4 দিয়া আছে c4 100 picofarad so গতিকে c4 100 picofarad দিয়া আছে c4 100 into 10 to the power minus 6 so eto 2 into 10 to the power minus 8 eto hol 10 to the power 10 square minus 6 minus 4 so 2 into 10 to the power 2 so gotike kiman hobo 200 volt so v4 potential difference eto amar eta answer ulale q4 gom palo v4 gom palo so next uliabo laga potential difference across c double dash এটা আমি যদি c double dash or across potential difference উলিয়া potential difference across c double dash potential difference across c double dash কিমান হ'ব v double dash equal to q double dash by c double dash formula কেটাই আৰু the q double dash q4 by c4 q double dash by c double dash এটা q double dash তো আমাৰ ওলাইছিলে 2 into 10 to the power minus 8 afale তোমাৰ c4 দিয়া আছে c4 কিমান দিয়া আছে c4 দিয়া আছে 100 pico sorry c double dash আমি উলিয়াইছিলো 200 picofarad c double dash 200 picofarad 200 into 10 to the power minus 6 or 2 into 10 to the power minus 8 2 into 10 to the power minus 4 2 8 cancel গুচি গল 10 square মানে কিমান 100 ভোল্ট এটা সোয়া এই দুটা ভোল্টেজ 200 এটো 200 আৰু ইফালে 100 লালে গটিকে টোটাল ভোল্টেজ তো কিমান আছিল 300 আছিল না হেকানে 200 প্লাস এটো একৰছত 200 এটো একৰছত 100 সো গটিকে টোটাল 300 হল এটা হেটো হলগে হল নেক্সট আকো সোয়া এই c ডাবল ড্যাশ তো কাৰ ইকুইভ্যালেন্ট c1 আৰু c ড্যাশৰ ইকুইভ্যালেন্ট গটিকে c1 আৰু c ড্যাশ তো কাৰ কিহত আছে প্যাৰেলেলত আছে ঠিক আছে বুজি পাইছানে বা তোমালোকে কিবা অসুবিধা পাইছা নেই এটা সব c ডাবল ড্যাশ তো কাৰ ইকুইভ্যালেন্ট c1 আৰু c ড্যাশৰ ইকুইভ্যালেন্ট আৰু c1 আৰু c ড্যাশ তো কিহত আছে প্যাৰেলেলত আছে সো এখানে আমি লিখিলো since c double dash
is the equivalent capacitance of the parallel combination of कार parallel आছিলে C double dash, so C1 and C dash, C1 and C dash. So therefore parallel থাকিলে কি একে হয় potential difference তো একে হয় so গটিকে V1 is equal to V dash is equal to V double dash is equal to কিমান হ'ব আমি V double dash তো কিমান লাইছিলো 100 ভোল্ট গটিকে এটো কিমান হ'ব ভোল্টেজ টু 100 ভোল্ট so এটা আমি ভোল্টেজ গম পাই গলো potential difference গম পালো therefore charge on C1 Q1 equal to C1 V1 the C1 আমাক দিয়া আছিলে C1 100 picofarad 100 into 10 to the power minus 6 V1 100 volt eto unit to coulomb hoy jabo or 10 to the power 4 into 10 to the power minus 6 so 10 to the power minus 2 coulomb okay jodi ako ami uliao charge on C dash charge on C dash Q dash equal to C dash V dash C dash to আমি কিমান পালো C dash আমি পাইছিলো C dash তো কিমান পাইছিলো C dash আমাৰ ওলাইছিলে 100 picofarad C dash to asile 100 picofarad 100 into 10 to the power minus 6 ifale ako V dash to ami kiman lialo 100 volt 100 or 10 to the power minus 6 into 10 to the power 4 so 10 to the power minus 2 coulomb ঠিক আছে বুজি পাইছা তোমালোকে সো কিবা ডাউট হলে মোক কবা এটা সো আমি Q1 উলিয়া Q dash উলিয়ালো এটো Q dash তো আমি Q dash উলিয়াইছো এনেকে উলিয়াই গৈ থাকিলে বস্তুটো আমি বেক সাইডৰ পৰা কৰি গৈ থাকিব লাগিব সো নেক্সট কোৱেশ্চন নেক্সট আমাক উলিয়াবলৈ কৈছে কি এটা Q dash তো গম পাই গলো আমি ঠিক আছে সো V4 উলিয়ালো Q4 উলিয়ালো তাৰ পাছত আমি V ডাবল ড্যাশ উলিয়ালো V1 C1 ত উলিয়ালো চাৰ্জ টু Q ড্যাশ উলিয়ালো এটা চোৱা Q ড্যাশ তো আকৌ কাৰ ইকুইভ্যালেন্ট আছিল Q ড্যাশ কাৰ ইকুইভ্যালেন্ট আছিল চোৱা Q ড্যাশ তো যে আমি উলিয়াইছিলো Q ড্যাশ তো কাৰ ইকুইভ্যালেন্ট আছিল Q ড্যাশ C ড্যাশ তো উলিয়াইছিলো C ড্যাশ তো কাৰ ইকুইভ্যালেন্ট আছিল C dash to কাৰ ইকুইভ্যালেন্ট আছিল C2 আৰু C3 যেহেতু C2 আৰু C3 তো কি হত আছে C জত আছে গটিকে C dash যিমানখিনি চাৰ্জ হ'ব C2 আৰু C3 তো হিমানখিনি চাৰ্জে কি হ'ব ষ্টৰ হ'ব সো গটিকে since C dash is the equivalent capacitance of the series combination of C2 and C3 so therefore Q2 equal to Q3 is equal to Q dash is equal to 10 to the power minus 2
কুলম ঠিক আছে so সিজত থাকিলে একে হ'ব and so therefore potential difference across C2 potential difference across C2 C equal to formula C equal to Q by V or Q by V V equal to Q by C or V2 equal to Q2 by C2 এটা Q2 আমি পাইছিলো কিমান Q2 value to 10 to the power minus 2 10 to the power minus 2 আৰু C2 value to দিয়া আছিল আমাক C2 to কিমান দিয়া আছে C2 200 picofarad 200 so 200 picofarad so আমি বস্তুটো ইমানখিনি আমাক উলিয়াবলৈ কৈছে so গতিকে চাৰ্জ টো উলিয়ালে হৈ গল so চাৰ্জ আমি উলিয়ালো চাৰ্জ stored on each capacitor so therefore আমি এটা স্টেটমেন্টটো লিখি দিলে হৈ যাব স্টেটমেন্টটো so therefore charge on so therefore statement to khali last লিখি দিব লাগিব charge on C1 Q1 equal to আমি লিখিম charge on C2 Q2 equal to charge on C3 Q3 equal to charge on C4 Q4 equal to আমি আনসার কিটা লিখি দিলে হৈ গল so গটিকে charge on আমি Q2 পালো Q2 Q3 10 to the power minus 2 C dash 100 microcoulomb V dash 100 10 to the power 4 minus 6 minus 2 10 to the power minus 2 coulomb 10 to the power minus 2 coulomb আৰু Q1 to পাইছিলো আমি Q1 or value পালো আমি so Q1 to আমি পালো V dash 10 to the power minus 2 Q1 to পালো আমি 10 to the power minus 2 and Q4 to আমি পালো Q4 value পালো আমি তোমালোকে যেতিয়া এক বস্তুটো কইবা এনেকা সার্কেল বনাই যাবা তেতিয়া আমি লাস্টৰ স্টেট আনসারটো বিচাৰিবলৈ সুবিধা হ'ব 2 into 10 to the power minus 8 so statement এনেকা লিখি দিয়া পাৰা so this is the answer so ঠিক আছে so কোৱেশ্চনটো অকমান দীঘল হয় কিন্তু আমি এই বস্তুটো এনেকে সিম্পলিফাই কৰিব লাগিব সে কিবা অসুবিধা পাইছা this on next question to আমি যাও next question to কি কৈছে যে the plates of a parallel plate capacitor এটো এটা capacitor মই question লৈছো খুব important question এনেকুৱা টাইপৰ question বিলাক আহে the plates of a capacitor have an area of 90 centimeter square area to dia ase 90 centimeter square is and are separated by 2.5 millimeter ঠিক আছে দুইখন প্লেটৰ মাজৰ ডিসটেন্স to আছে 2.5 the capacitor is charged by connecting to a 400 volt supply how much electrostatic energy is stored by the capacitor so প্ৰথম আমি ইয়াতে কি কৰিব লাগিব capacitance of the উলিয়াব লাগিব capacitance to উলিয়াব লাগিব capacitance
c equal to কি হ'ব epsilon naught a by d হ'ব the distance to দিয়া আছে given a equal to 90 centimeter square এটা আমি এটো মিটাৰলে কনভার্ট কৰিব লাগিব 90 into the centimeter square দুটা সেন্টিমিটার আছে ঠিক আছে গতিকে আমি কি কৰিম 10 to the power -2 into 10 to the power -2 মিটাৰ স্কয়াৰ যেহেতু সেন্টিমিটাৰ স্কয়াৰ আছে না আমি সেন্টিমিটাৰটো মিটাৰ আনলে 10 to the power -2 মাল্টিপ্লাই কৰিব লাগিব so 90 into 10 to the power -4 মিটাৰ স্কয়াৰ so this is the area of the plates ঠিক আছে so কিবা কনফিউজন পাইছা next to হল distance to d এটা সো d এর ভ্যালু টু 20 d টু দিয়া আছে তোমালোকক 2.5 mm and d equal to দিয়া আছে 2.5 millimeter এটা এটো মিটাৰলে কনভার্ট কৰিব লাগিব 2.5 into 10 to the power -3 মিটাৰ মিলিমিটাৰ টু মিটাৰলে কনভার্ট কৰিবলৈ 1000 এ ডিভাইড কৰিব লাগে so therefore capacitance হ'ব so therefore c equal to epsilon naught a by d 8.8 epsilon into 10 to the power -12 into area to আমি পালো 90 into 10 to the power -4 90 into 10 to the power -4 d to পালো আমি 2.5 into 10 to the power -3 or 8.8 into 90 into 10 to the power -16 by 2.5 into 10 to the power -3 ঠিক আছে এটো কোৱেশ্চনটো ইমান কমপ্লিকেটেড নহয় বস্তুটো অকমান আমি বুজি পালে হৈ গল সো এটা আমি যদি এটো সিম্পলিফাই কৰো 8.8 into 90 316.8 into 10 to the power -13 farad so এটা আমি এনেকৈ সিম্পলিফাই কৰিব পাৰো সো এটো আমি 8.8 into 9 যদি আমি কৰো 8.8 into 9 79.2 into 10 to the power -15 ইয়াৰ 10 এটা মই মাইনাস কৰি দিলো 2.5 into 10 to the power -3 or এই সিম্পলিফিকেশন মো নিজৰ ইচ্ছামতে কৰিব পাৰা তোমালোকে জনেকে ভাল পোৱা কই জনেকে শৰ্ট মেথড ইউজ কৰিব পাৰা (31.68 into 10 to the power -12 farad মানে 31.68 picofarad so এটা আমি ইকুইভ্যালেন্ট ক্যাপাসিটেন্স নেট ক্যাপাসিটেন্স তো লিয়ালো এটো আমাক যদিও উলিয়াবলে কোৱা নাই যেহেতু আমি উলিয়াব লাগিব যেহেতু আমাক কি কৈছে হাউ মাছ ইলেক্ট্ৰোস্ট্যাটিক এনাৰ্জি ইজ stored by the capacitor এটা এনাৰ্জি তো কিমান হ'ব এটা এনাৰ্জি stored in the capacitor energy stored in the capacitor U equal to half of C V square half into C means পালো আমি capacitance পালো 31.68 into 10 to the power -12 into V to দিয়া আছিল আমাক 400 volt V দিয়া আছিল আমাক 400 volt ঠিক আছে সো এটো আমি 2a ক্যান্সেল কৰি দিলো 200 থাকিলে 31.68 into 2 into 10 to the power -10 ইয়াত মই 10 স্কয়ারটাত -12 কৰি দিলো or ইয়াত গুণ লস কৰিলে
into 10 to the power minus 10 joule. So this is the answer. Next our question to question is view this energy as stored in the electrostatic field between the plates and obtain the energy per unit volume. It is our question is hey energy to make dekhwaba lage kot ase. It is eta parallel plate capacitor energy to kot store hoi thake. Jito energy to store hoi thake kot energy to store hoi thake ekhon dhole ekhon plate yat jetia ami capacitor dot plus charge diu ekhonot ki ahi jabo minus charge ahibo ta plus or pra minus hole ekhon ki thakibo electric field ekhon thakibo gotike ei electric field khone field mane ki thake he jaga dokhot energy eta thake gotike he capacitor to plate dukhonor majote he energy to store hoi thakibo aru hetuke view mane tumi e diagram to draw koribo lage aru he energy to per unit volume ot kiman hobo energy stored per unit volume in the capacitor. So eta formula ta ase amar kiman electric field. So energy per unit volume energy per unit volume of the capacitor U equal to half of epsilon naught E square. A formula to apply koribo lagibo. Aru total energy to ki asile half of epsilon naught E square capital A into D. ঠিক আছে আৰু per unit volume of epsilon naught E square. So গতিকে আমি ইলেক্ট্ৰিক ফিল্ড খনৰ ইন্টেন্সিটি উলিয়াব লাগিব ঠিক আছে নহলে আমি কি কৰিব লাগিব টোটাল এনাৰ্জি টুক আমি কিহে ডিভাইড কৰি দিব লাগিব ভলিউম অফ দা ক্যাপাসিটৰ সো গতিকে আমি এটো ফৰ্মুলা এপ্লাই কৰিব পাৰো যদি ফিল্ড ইন্টেন্সিটি টো উলিয়াই লয় নহলে আমি পটেনশিয়াল এনাৰ্জি টো কি কৰিব পাৰো পাৰ ইউনিট ভলিউম total energy by volume of the capacitor volume of the capacitor volume to ami divide koribo paru so gotike capacitor to volume to kiman hobo volume of the capacitor V equal to AD volume of the capacitor AD A to asile tumar area of the plates asile 90 into 10 to the power minus 4 90 into 10 to the power minus 4 90 into 10 to the power minus 4 into distance between the plates asile tumar 2.5 into 10 to the power minus 3 2.5 into 10 to the power minus 3 or so 9 into 10 to the power minus 3 2.5 into 10 to the power minus 3 so gotike ami simplify korile kiman hobo 22.5 into 10 to the power minus 6 meter cube. So therefore U equal to total energy asile total energy palu ami 63.36 into 10 to the power minus 10 joule 63.36 into 10 to the power minus 10 by 22.5 into 10 to the power minus 6 so এটা আমি যদি এটো ডিভাইড কৰো 63.36 2.8 into 10 to the power minus 4 joule ঠিক আছে so this is the energy per unit volume of the capacitor so এই বস্তুটো আমাৰ এনেকুৱা ধৰণৰ কোৱেশ্চনটো তোমালোকৰ আহি থাকিব
বস্তুবোৰ আমি মূল কথাটো হ'ল ফৰ্মুলাটো আমি যদি স্পষ্টকৈ ক'ব পাৰোঁ তেতিয়াহ'লে যদি জানো তেতিয়াহ'লে আমি যিকোনো ইয়াৰ নিউমেৰিকেল সলভ কৰিব পাৰোঁ ঠিক আছে So next question to let me know. A spherical conductor of radius 12 cm has a charge of 1.6 into 10 to the power minus 7 coulomb distributed uniformly on its surface. What is the electric field inside the sphere, just outside the sphere at point 18 cm? এটা আমি এটা spherical cell তোমালোকে এটো গছ লৰ যেটো থাৰ্ড এপ্লিকেশন তো পাইছিলা ইয়াত এটো এটা spherical cell ঠিক আছে ইয়াৰ ৰেডিয়াস to r So, ইয়াৰ ভিতৰত কি হয় ফিল্ড ইন্টেন্সিটি সদায় 0 হয় সারফেসত ফিল্ড ইন্টেন্সিটি কিমান হয় kq by capital R square r মানে ৰেডিয়াস and outside the sphere কিমান হ'ব E equal to kq by r square so simple এটো বেছি টান অংক নহয় so গটিকে এই আনসারটো কি হ'ব inside the sphere E equal to 0 just outside the surface মানে surface ওচৰতে just outside the surface বা on the surface E equal to k charge to দিয়া আছে তোমাক charge 1.6 into 10 to the power minus 7 radius দিয়া আছে radius 12 cm তাহলে 12 into 10 to the power minus 2 और k value तो আমি পালো 9 into 10 to the power 9 into 10 to the power 9 1.6 into 10 to the power minus 7 12 into 10 to the power minus 2 এটা simplify কৰিলে হৈ গল 3 3s are 9 3 4s are 12 4 0.4 1.2 or E equal to 1.2 এফালে থাকিলে তোমাৰ 1.2 into 10 to the power 9 10 to the power minus 7 10 to the power 2 9 minus 7 2 এফালে 10 to the power minus 2 so 1.2 into 10 to the power 4 newton per coulomb okay so just surface or outside the surface and at a point 18 cm on the sphere তাহলে r to 18 cm হলে field intensity কিমান হ'ব যদি r to 18 cm হয় 18 into 10 to the power minus 2 so therefore E equal to 9 into 10 to the power 9 into charge to একেটাই আছে charge or value to আসলে তোমাৰ 1.6 into 10 to the power minus 7 1.6 into 10 to the power minus 7 এটা sorry এটা স্কয়ার কৰিবলৈ থাকি গল তো স্কয়ার হৈ যাব তো স্কয়ার হলে তো r to স্কয়ার কৰিব লাগিব মই স্কয়ারটো থাকি গল r স্কয়ার ৰেডিয়াস to স্কয়ার কৰিব লাগিব সো এটো স্কয়ার কৰিলে হ'ব এফালে 9 into 10 to the power 9 into 1.6 into 10 to the power minus 7 12 আছে 144 into 10 to the power minus 4 or 3 cancel কৰিলো মই 3 3s are 9 3 4s are 12 13 14 3 8s are 14 so ওপৰত হল তোমাৰ E equal to 4.8
4.8 into 10 to the power 2 divided by 48 into 10 to the power 3 into 1.6 4.8 whole 9 minus 7 2 whole divided by 48 into 10 to the power minus 4 ঠিক আছে সো এটা আমি এনেকৈ ডিভাইড কৰিব এইটো 4 8 লে 480 কৰি দিলো into 10 to the power 6 2 plus 4 6 48 1 goal 10 so গতিকে 10 to the power 5 newton per coulomb ঠিক আছে so this is the electric field intensity at a distance outside the sphere so আমি next question to le jao two charges কিবা অসুবিধা পাইছা it is our next question to hold two charges 5 into 10 to the power minus 8 coulomb and minus 3 into 10 to the power minus 8 coulomb are located 16 centimeter apart at what points on the line joining the two charges is the electric potential 0 take the potential infinity to be 0 এটা ইয়াতে সোয়া এটো एक्चुअली অঙ্কটো আমাক ইয়াৰ আনসার কেবাটাও আছে আমি কেবা ধৰণৰ উলিয়াব পাৰো এটা কৈছে যে ইয়াক মো দুটা চাৰ্জ এই দুটা চাৰ্জ এটো এটা চাৰ্জ এটো সে q1 5 into 10 to the power minus 8 coulomb আৰু এটো চাৰ্জ সে q2 minus 3 into 10 to the power minus 8 coulomb এডাল হল দুটা চাৰ্জৰ জয়নিং লাইন ডাল আৰু তোমাক দিয়া আছে যে 16 সেন্টিমিটাৰ ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান 16 সেন্টিমিটাৰ এটা আমাক কৈছে যে এই জয়নিং লাইন ডালৰ কোনোবা এটা পইণ্টত পটেনশিয়ালটো 0 হয় আৰু পটেনশিয়ালটো 0 হ'ব কাৰণ এটা প্লাস আৰু এটা যদি মাইনাস চাৰ্জ থাকে তেতিয়া হলে প্লাসৰ কাৰণ প্লাস চাৰ্জৰ কাৰণে পটেনশিয়ালটো প্লাস মাইনাস চাৰ্জৰ কাৰণে পটেনশিয়ালটো মাইনাস সো গতিকে নেট পটেনশিয়ালটো কি হৈ যাব কোনোবা এটা পইণ্টত 0 হ'ব মই ধৰি লৈছো যে এই পইণ্টটোতে পটেনশিয়ালটো 0 আৰু হেতু পইণ্টটো লৈছো q1 ৰ পৰা x ডিসটেন্সত তেতিয়া হলে এই ডখৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হ'ব 16 - x x তো মই জতে ততে ধৰি লব দুইটা চাৰ্জৰ ভ্যালুটো যদি কেনেবাকে সমান দিয়া থাকে ইকুৱেল এমাউন্টত দিয়া থাকে তেতিয়া হলে আমি ডাইৰেক্ট তেতিয়া হলে মিড পইণ্টটোতে পটেনশিয়ালটো 0 বুলি কৈ দিব পাৰো যেহেতু এটা চাৰ্জৰ ভ্যালু কিটাটো সমান নহয় সেই কাৰণে আমি পটেনশিয়ালটো সে এই পইণ্টটোতে 0 বুলি ধৰি লৈছো এটা সব পটেনশিয়ালটো সমান কেতিয়া হ'ব যেতিয়া মানে v1 q1 ৰ কাৰণে পটেনশিয়ালটো v1 q2 কাৰণে পটেনশিয়ালটো minus v2 equal to কি হ'ব লাগিব 0 হ'ব লাগিব ঠিক আছে or v1 equal to কি হ'ব v2 হ'ব লাগিব এটা v1 equal to আমি জানো potential due to a point charge কিমান k q1 by x square is equal to k q2 by 16 minus x whole square ঠিক আছে পটেনশিয়াল ডিউ টু পইণ্ট চাৰ্জ এটা সো এ পইণ্টটো q1 ৰ কাৰণে p পইণ্টত পটেনশিয়াল কিমান হ'ব q1 k q1 বাই ডিসটেন্স p পইণ্টটোত q1 ৰ পৰা ডিসটেন্স কিমান x q2 ৰ পৰা p পইণ্টটোলে ডিসটেন্স কিমান যদি এডখ x হয় ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব 16 - x গতিকে q2 কাৰণে ইয়াত পটেনশিয়ালটো কিমান হ'ব k q2 বাই 16 - x যেটো পটেনশিয়ালটো সমান হ'ব লাগিব और এটা k2 আমি ক্যান্সেল কৰি দিলো और q1 ৰ ভ্যালুটো আমি দিয়া আছে q1 টো 5 into 10 to the power minus 8 5 into 10 to the power minus 8 x টো আমি ডিটাৰমাইন কৰিব লাগে q2 ভ্যালুটো দিয়া আছে 3 into 10 to the power minus 8
3 into 10 to the power minus 8 খালি a minus টো আকৌ ইয়াত মাইনাস লব নালাগে কাৰণ আমি অলৰেডি মাইনাস টো ইয়াত লৈ আহিলো কাৰণ এটো এই যে মাইনাস টো আহিলে চাৰ্জ টো মাইনাসত থকাৰ কাৰণে হে ইয়াত আমি মাইনাস টো আহিলে এবাৰ ললুৱে সো এই কাৰণে আমি আকৌ মাইনাস টো ললে বস্তুটো উল্টা হৈ যাব সো গতিকে 16 minus x whole square সো এটা 10 to the power minus 8 10 to the power minus 8 cancel গুচি গল ইয়াত থাকিলে 5 by x square 3 by 16 minus x whole square or 5 into 3x square cross multiply करो 5 into 16 minus x whole square so ঠিক আছে আচ্ছা 10 to the power 6 কোনটো কথাটো কৈছা আচ্ছা 10 to the power চিনটো অকমান থাকি যাব পাৰে 10 to the power minus 6 কৈছিলা কোনটো কোৱেশ্যনৰ 10 to the power 6 হ'ব লাগে বুলি কৈছিলা কবাচোন ড্ৰয়িং তোমালোকে ড্ৰয়িংবোৰ আঁকিব লাগিব কাৰণ ড্ৰয়িংটো খুব ইম্পৰ্টেন্ট কাৰণ এতিয়া চোৱা আমি যেতিয়া কুৱেশ্যনটা দিয়া থাকে তেতিয়া ড্ৰয়িংটো সদায় তুমি বহুত কথা এক্সপ্লেইন কৰি বা ৱৰ্ডত নিলিখিলেও হৈ যায় আমি ধৰি লও এনেকৈ লিখো না লেট এটো আমুক বুজাইছে ধৰা হওক এটো বিন্দুটো আমুক ডিসটেন্সত আছে সো এই কথাবিলাক আমি লিখিব লাগে একদম ডাইৰেক্ট পুনে নিউমেৰিকেলছটো বা ডেৰিভেশনটো কৰিব নালাগে কিন্তু যেতিয়া আমি ড্ৰয়িংটো ড্ৰ কৰি দিও তেতিয়া হলে সেই কথাবিলাক হিমান এক্সপ্লেইন কৰি নাথাকিলেও হয় সেইকাৰণে ড্ৰয়িংটো মানে খুব ইম্পৰ্টেন্ট ঠিক আছে তোমালোকে আটো মোক কোৱেশ্যনটো কবা কোনটো 10 to the power 6 হ'ব লাগিছিল মই হয়তো এটো অলপ চিনটো তাত লিখোতে খেলিমেলি হ'ব পাৰে যদি okay Bhargav Das, hi. Hirokjyoti Mohanto, Odisha practical physics. So, aru korabo. Practical amar bhalekhini ami korilue. Jodi kiba tumaloকৰ doubt আছে তেতিয়াহলে আমি আকৌ এবাৰ দেখাই দিম প্ৰ্যাকটিক্যালটো সো তোমালোকে জনাবা আমি অলৰেডি আমি প্ৰিজম অপটিক্সৰ ম্যাগনেটৰ আৰু ইলেক্ট্ৰিসিটি আমি প্ৰ্যাকটিক্যাল হেখিনি অলৰেডি কৰিলো তাৰপাছত মিনময় ৰাজকোঁৱৰ লেসন 2 সিরিজ কুৱেশ্যন 2 আচ্ছা
it's a series question too. Our series question too. So a circuit to kotha question na circuit to circuit problem to series question to hai na series parallel to acha এইটো অকমান -8 -4 এইটো আমাৰ অকমান খেলি মেলিটা হল সো আমাৰ q4 আছিলে 2 * 10 to the power -8 q4 আছিলে 2 * 10 to the power -8 ঠিক আছে সো v4 = q4/c4 q4 হল তোমালোকৰ q4 value to 2 * 10 to the power -8 and c4 আমাৰ দিয়া আছিলে 100 picofarad so 100 * 10 to the power -6 so 10 to the power -4 -8 plus 4 আচ্ছা এইটো এটা অকমান খেলি মেলি এটা হল এই বস্তুটোত এইটো হ'ব লাগিছিলে তোমালোকৰ এইটো আমাৰ পিকোফেৰাড দিয়া আছে মই তো মাইক্ৰোত লৈ ললো এইটো হ'ব লাগিছিলে আমাৰ 10 to the power সৰি দে এইটো 10 to the power আমাৰ -12 হ'ব লাগিছিলে সো -12 হোৱাৰ লগে লগে এইটো হৈ গল তোমাৰ 10 to the power সো 2 * 10 to the power এইটো -8 ঠিকে আছে এইটো 10 to the power -10 so 2 হল এটা 200 এটো ঠিকে আছে এটো খালি এইটো আমাৰ 10 to the power -12 হ'ব লাগিছিলে দেই ঠিক আছে এইকেইটা ঠিক অকমান তেনেকুৱা ধৰণৰ হল এটো তোমাৰ অকমান আমাৰ খেলমিলা হল কিন্তু মই 10 to the power minus এটো পিকোফেৰাড আছে না -12 so এটো 10 to the power 2 * 10 to the power -8 2 * 10 to the power -10 হল তেতিয়া 10 হল 2 হল এটো 100 ঠিক আছে ওকে থ্যাংক ইউ গিটা ঠিক কৰি দিয়া কাৰণে so c1 অকমান আমাৰ এটো খেলি মেলিটা হল 10 to the power মই তো মাইক্ৰোলে গুছি গলো তো একচুয়ালি পিকোত আছিলে 10 to the power minus তো 12 হৈ যাব into 100 বাকিবোৰ সব ঠিকে আছে সো এটো 10 to the power তো কমাত চেঞ্জ হৈ যাব বস্তুটো 10 to the power 4 into 10 to the power -12 10 to the power -8 কুলম ঠিক আছে সো এটো 10 to the power -8 হৈ গল এটো আমাৰ অকমান চেঞ্জ হৈ যাব এটো 10 to the power -12 এটো 10 to the power
minus 12 10 to the power 4 so 10 to the power minus 8 coulomb ঠিক আছে so এটো হ'ব 10 to the power minus 8 coulomb ঠিক আছে so to thank you মোক কৈ দিয়া কাৰণে এটো q1 তো ঠিকে আছে তো 10 to the power minus 12 এ লৈছো so minus 10 to the power minus 8 so এইটা আমাৰ আনসাৰ কিটা চেঞ্জ হৈ যাব so এইটা আমি q1 পালো আমি q2 q3 10 to the power minus 8 10 to the power minus 8 coulomb 10 to the power minus 8 coulomb q4 পালো আমি q4 2 into 10 to the power minus 8 coulomb two into 10 to the power minus 8 coulomb and q1 to আমি উলিয়াইছিলোগে c1 q1 to আমি উলিয়ালো q1 to equivalent to উলিয়ালো q1 10 to the power minus 8 coulomb ঠিক আছে এতিয়া so এইটো আমাৰ আনসাৰটো ঠিক আছে এতিয়া ঠিক আছে মিনময় ৰাজকোঁৱৰ এটো মই মানে কি মাইক্ৰোলে গুছি গলো একচুয়ালি কোৱেশ্চনটোত পিকো আছিলে সো পিকো হলে আমাৰ আনসাৰ কিটা এইকিটা হ'ব ঠিক আছে আৰু কিবা আছে নি বা কোৱাচোন সো মোৰ ভাল লাগিছে তোমালোকে বস্তুবিলাক চাই গৈছা সো এটোৱে তাতে প্ৰমাণ কৰে যে তোমালোকে বস্তুবিলাক খুব গুৰুত্ব সহকাৰে চাইছা সো তাৰ কাৰণে থ্যাংক ইউ সো প্ৰেক্টিকেল আৰু দৰকাৰ হলে কৰাম তোমালোকক গোপাল দাস কোৱেশ্চনটো এনেকুৱা কোৱেশ্চন বিলাক একচুয়ালি মানে দীঘল নহয় সেইকাৰণে অকমান বোৰিং লাগে কিন্তু ইম্পৰ্টেন্ট এনেকুৱা কোৱেশ্চন তোমালোকে যিকোনো এক্সামত পাবাই আৰু কৰাৰ যেটো টেকনিকটো শিকি ল'ব লাগে টেকনিকটো আমি শিকি ললে এটো আমি পিকো ফেৰাডৰ ভ্যালুটো 10 to the power minus 12 ঠিকে আছে মই এটো মিনময় এটো মই অকমান খেলমিলি হৈ গৈছিল মই মাইক্ৰো বুলি বস্তুটো কোৱেশ্চনটো লৈ আছিলো ঠিক আছে এটো মই কাৰেক্ট কৰি দিলো আচ্ছা ঠিক আছে আমি নেক্সট কোৱেশ্চনটোলে যাও
ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ অকমান ক্যালকুলেশনত মই খুব জল্দাজল্দিকে কৈছো যে ক্যালকুলেশনবোৰ অকমান পইণ্টৰ ইফাল সিফাল হ'ব পাৰে তোমালোকে বস্তুটো যদি কিবা হয় মোক আকৌ মনত পেলাই দিবা ঠিক আছে মোক কৈ দিবা এটা স্যার নেক্সট কোয়েশ্চন যে টু চার্জেস 5 * 10 to the power -8 কুলম এন এটো আমি কৰি আছো দুটা চার্জ ললো পটেনশিয়ালটো সমান হ'ব লাগিব সো গতিকে আমি পটেনশিয়াল ইয়াতে পটেনশিয়ালৰ ফৰ্মুলাটো এটো স্কয়াৰ নাথাকে দেই এটো x এটো ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি হলে এটো স্কয়াৰ থাকিব এটো x কাৰণ পটেনশিয়ালৰ এক্সপ্ৰেছনটোত কি নাথাকে স্কয়াৰ নাথাকে কাৰণ পটেনশিয়াল plus q পৰা r distance of potential v equal to k q by r and field intensity to hai khali kiman hoy r distance of e equal to k q by r square okay so gotike eto ami etia 3x equal to 5 into 16 minus x or 3x equal to 80 minus 5x or 8x equal to 80 or x equal to 10 centimeter. So gotike x or value to kiman palu ami 10 centimeter palu eto 10 centimeter okay so titia hala ami yar pora kiman hobo q2 pora 6 centimeter ঠিক আছে আমি এটো 3x plus 8x হৈ গল এফালে 80 হল so 8 গুণ 80 10 centimeter so গটিকে potential is 0 so therefore potential is 0 10 centimeter from surge q1 এটা q1 ৰ পৰা কিমান সেন্টিমিটাৰ 10 সেন্টিমিটাৰ এটা আমাক যদি হতে যে q2 ৰ পৰা কিমান ডিসটেন্সত q2 ৰ পৰা কিমান ডিসটেন্সত 0 হ'ব সো 10 - 16 আছিল এটো x তো 10 হলে 6 সেন্টিমিটাৰ ডিসটেন্সত 0 হ'ব সো এনেকে আমি পটেনশিয়ালটো 0 দেখাব পাৰো সো তুমি আনসাৰটো 10 লিখিলেও ভুল নহয় আৰু যদি 6 লিখা তেতিয়াও আনসাৰটো শুদ্ধ হ'ব এটা স্যার নেক্সট আমি নেক্সট কোয়েশ্চন টু গৈছো determine the current in each branch of the network showing in figure এতিয়া সো এই কোয়েশ্চনটো এটা খুব ইম্পৰ্টেন্ট কোয়েশ্চন Kirchhoff's law সো এই কোয়েশ্চনটো তোমালোকৰ খুব আহি থাকে এনেকুৱা ধৰণৰ কোয়েশ্চন এটা সো ইয়াতে আমি মেইনলি এটো তোমালোকৰ টেক্সট বুকৰ এটা কোয়েশ্চন লৈছো মই এটা সো কোয়েশ্চনটো হল determine the current is each branch এতিয়া আমি প্ৰথম কি কৰি লব লাগিব এই সাৰ্কিটটোত আমি কাৰেন্টৰ ডাইৰেকশনটো দিব লাগিব কাৰেন্টৰ ডাইৰেকশনটো আমাক দি দিছে যদি নিদিয়ে আমি কাৰেন্টৰ ডাইৰেকশনটো নিজে দিব লাগিব কাৰেন্টটো হদায় বেটাৰি প্লাসৰ পৰা ওলাব মাইনাসত সোমাব এফালে প্লাসৰ পৰা ওলালে এটো এটা জাংশনটা পালো এটা i1 ৰ এটা কাৰেন্ট এটা ভাগ i2 এফালে গুচি গল বাকি কিমান থাকিলে i1 - i2 এফালে আহিলে তবা ইয়াৰ পৰা এফালে এফালৰ পৰা i2 আহিলে এটো বেটাৰি প্লাস to পৰা i3 কারেন্ট এটা আহিলে i2 আহিলে i3 আহিলে দুটা প্লাস হৈ এফালে গুচি গল i2 + i3 এটা বেটাৰি এটাৰ পৰা যিমানখিনি কাৰেন্টটো ওলাব হিমানখিনি কাৰেন্টে ঘুৰি গৈ তাত সোমাব এটো মাইনাস গতিকে এফালৰ পৰা i1 ওলাইছিল এফালৰ পৰা i1 আহিলে সো নেক্সট এফালৰ পৰা i2 + i3 আহিছিলে এফালে i1 এটা গুচি গল সো এফালে কিমান থাকিলে i2 + i3 - i1 এফালৰ পৰা i1 - i2 আহিলে এফালৰ পৰা i3 আহিলে সো গতিকে এতিয়া আমি এটা সো ইয়াতে আমাৰ প্ৰথম চাব লাগিব যে তোমালোকৰ কাৰেন্টৰ যেটো ভ্যালু বা ভেৰিয়েবলস কেটা আছে ইয়াত আমি তিনটা আছে সো i1 i2 আৰু i3 গতিকে আমাক তিনটা লিনিয়াৰ ইকুৱেচন লাগিব ইয়াত আমি কাৰেন্টৰ ভ্যালুটো উলিয়াবৰ কাৰণে এটা প্ৰথম কি কৰিব লাগিব আমি তিনটা লিনিয়াৰ ইকুৱেচন বনাব লাগিব ইউজিং Kirchhoff's ভোল্টেজ ৰুল KVL টো এপ্লাই কৰি আৰু হে KVL টো ইয়াত যেহেতু বহুতখিনি লুপ আছে মই যিকোনো তিনটা লুপ এপ্লাই কৰিব লাগিব ইউজ কৰিব লাগিব আৰু
যাতে সেই লুপটোত তোমালোকে যিকিটা বেটেৰী দিয়া আছে লুপকিটাত এবাৰ হলেও সেই বেটেৰীটো কি হ'ব লাগিব ইনক্লুড হ'ব লাগিব যিকোনো এটাত হলেও হ'ব বা প্ৰতিটোতে হলেও আপত্তি নাই বা মানে বেটেৰীটো এবাৰ হলেও এবাৰ তাত ইনক্লুড হ'ব লাগিব ঠিক আছে এতিয়া চোৱা আমি প্ৰথম ল for closed loop for closed loop মই কোনটো লও এটো a b c a a b c a a b c a a b c a এটা চোৱা এই লুপটো কিৰ্চফ ভোল্টেজ লটো যেতিয়া এপ্লাই কৰো আমি যেতিয়া মই ধৰি লৈছো মই এফালে বস্তুটো ঘূৰিম এতিয়া মই কোনফালে এনেকে এপাক ঘূৰিম আৰু যেতিয়া এই লটো এপ্লাই কৰিবা মই মানে ইয়াত আমি বেলেগ বেলেগ ৰুল আছে যেতিয়া আমি কাৰেন্ট যেটো কেভিএলৰ যেটো ৰুল তোমালোকে পাইছা যে মই একদম সিম্পল কে বস্তুটো এনেকে কওঁ যে এতিয়া ধৰি লোৱা এই বস্তুটো এটা এই যেটো পাথ ক্লোজ পাথ a b c a এটো তোমালোকে কি বুলি ভাবা এটা ৰাস্তা বুলি ভাবি লবা সিম্পলি এটা ৰাস্তা এপাক মাৰিবা এই ৰাস্তাটো কোনফালে মাৰিবা হেতু নিজৰ কথা তুমি a b c a ফালে এনেকেও এপাক মাৰিব পাৰা নহলে তুমি c b a c এফালে এপাক মাৰিব পাৰা এটো নিজৰ কথা যেতিয়া কি হ'ব মই product of algebraic sum of product of current and resistance to লম তুমি যদি এফালে গৈ থাকা তুমি যদি ৰেজিস্ট্যান্স টু পাৰ হওতে তুমি গৈ থকাৰ ফালে যদি কাৰেন্টটো পোৱা তেতিয়া হলে প্ৰডাক্টটো প্লাস লিখিবা আৰু তুমি যদি গৈ জিফালে খুসকাৰি যাবা তাৰ যদি অপোজিট ফালে ৰেজিস্ট্যান্সটোত কাৰেন্টটো পোৱা তেতিয়া হলে প্ৰডাক্টটো কি লবা মাইনাস লিখিবা সিম্পল কথা তো তেনেকে মন ৰাখিলো আমি কামটো হৈ যাব নহলে কিছুমানে এনেকে প্লাস মাইনাস হাই পটেনশিয়েলৰ পৰা লো পটেনশিয়েললে কাৰেন্টটো গলে প্লাস লয় লোৰ পৰা হাইলে দেখুৱালে মাইনাস লয় সো আমি সিম্পলি এনেকে মন ৰাখিব পাৰো এটা সব মই a b c a লৈছো a b c a মই এফালে ঘূৰিম সো ইয়াতে কি লিখিলো মই 4 i2 তাৰপা এফালে গলো ইয়াত এফালে আহিছে কাৰেন্টটো +2 i2 + i3 তাৰপা মই এফালে ঘূৰি দিলো +i1 আৰু ৰেজিস্ট্যান্স নাই ঠিক আছে এতিয়া চোৱা যেতিয়া আমি কি হয় এতিয়া আমি EMF টো চাব লাগে এতিয়া EMF টো কি হয় মই যদি মাইনাসৰ পৰা প্লাসলে যাও তে এফালে মই ঘূৰিছো নহয় a পৰা b লৈ গলো c পৰা a লৈ আহিলো এতিয়া EMF টো চাওতে মই হেফালে দিয়ে চাব লাগিব হেতু পাকতে চাব লাগিব এতিয়া মই a পৰা b লৈ গলো c পৰা a b পৰা c লৈ আহিলো c পৰা a লৈ আহিলো c পৰা a লৈ আহতে মই বেটেৰীটো কোৰ পৰা কলে গলো মাইনাসৰ পৰা প্লাসলৈ গলো না যদি মাইনাসৰ পৰা প্লাসলৈ যোৱা তেতিয়া হলে EMF টো কি লিখিব লাগিব +10 লিখিব লাগিব কবাত যদি আমি প্লাসৰ পৰা মাইনাসলৈ যাও তেতিয়া হলে আমি কি লিখিম -v লিখিম ঠিক আছে সো এই ভাগে মনত ৰাখিবলৈ অকমান আমাৰ সুবিধা হয় একদম সিম্পল তাৰমানে সেই যিবিলাক ৰুল বিলাকে এপ্লাই কৰি দিছো মই সো খালি আমি মনত ৰাখিবৰ কাৰণে সুবিধা কাৰণে তুমি হেতু এটা পাথ ৰাস্তা বুলি ধৰি লবা হে পাথটো তুমি নিজে খুসকাই গৈ আছো বুলি ভাবিবা এনেকে খুসকাই গৈ আছা তুমি যদি গৈ থকাৰ ফালে ৰেজিস্ট্যান্সটো পাৰ হৈ যোৱা ফালে তোমাৰ একেটা ডাইৰেকশনত কাৰেন্ট থাকিলে প্ৰডাক্টটো পজিটিভ হ'ব আৰু যদি অপোজিট ফালৰ পৰা কাৰেন্টটো পোৱা তেতিয়া হলে প্ৰডাক্টটো কি হ'ব মাইনাস হ'ব ৰেজিস্ট্যান্সটো ঠিক তেনেকে বেটেৰী EMF টো যদি তুমি হে লুপটো ঘুৰুতে মাইনাসৰ পৰা প্লাসৰ ফালে পাৰ যোৱা তেতিয়া হলে EMF টো প্লাস হ'ব আৰু প্লাসৰ পৰা মাইনাসৰ ফালে গলে EMF টো কি হ'ব মাইনাস হ'ব সো এটো আমি অকমান সিম্পলিফাই কৰি দিও is equal to কিমান হ'ব 4i2 plus 2i2 plus 2i3 2i2 plus 2i3 plus i1 is equal to 10 এটো কমান মই এৰেঞ্জ কৰি দিও i1 plus i2 6i2 plus 2i3 equal to 10
ঠিক আছে সৰি লেসন 1 আৰু কোৱেশ্চন কৰাম নিশ্চয় কৰাম just আমি নেক্সট এটো কই লও এটো বুজি পাইছা আমি লুপটো ললো এটা ইকুৱেচন হৈ গল এটো এটা ইকুৱেচন আমি পালো 1 ঠিক আছে সো এটো মই জাস্ট এৰেঞ্জ কৰি দিলো এটো 4i2 + 2i2 + 4i2 কেলে হল এফালে কাৰেন্টটো গৈছে মই এফালে পাৰ হৈ গৈছো ঠিক আছে ইয়াত মই এফালে পাৰ হৈ গৈছিলো হেকানে প্ৰডাক্টটো 4i2 + হল ইয়াত মই এফালে আহিলো প্ৰডাক্টটো প্লাস হল ইয়াত এফালে গলো প্ৰডাক্টটো 1 হল ঠিক আছে নেক্সট মই আৰু যিকোনো দুটা লুপ লম তে নেক্সট মই কোনটো লম ADCA for closed loop ADCA loop to lolo ঠিক আছে এটা ADCA টো চোৱাচোন মই এফালে A পৰা D লে যাম D পৰা C লে যাম C পৰা A লে আহিম এটো এটা ৰাস্তা তুমি খুসকাই গৈ আছা এটা চোৱা A পৰা D লে যাওতে A ৰেজিস্ট্যান্স টো পাৰ হৈ যাওতে তুমি কাৰেন্টটো কোনফালে পাইছা ইয়াত যাওতে কাৰেন্টটো এফালে গৈছে নে সো গটিকে ইয়াৰ প্ৰডাক্টটো কি হ'ব প্লাস হ'ব সো গটিকে আমি কি লিখিম 4 whole into I1 minus I2 next question to next 4I1 minus I2 তবা এতিয়া সো A ৰেজিস্ট্যান্স সোচোন তুমি A পৰা D লে গলা D পৰা আকৌ C লে যাবা নহয় এটা D পৰা C লেকে যাওতে কাৰেন্টটো কোনফালে আহিছে কাৰেন্টটো এফালে আহিছে নে এফালে আহিছে তুমি কিন্তু আকৌ এফালেহে যাবা এফালে যাম আমি খুসকাই এফালে যাম এটা তুমি যোৱাৰ অপোজিট ফালৰ পৰা কাৰেন্টটো আহিছে নে হেকানে আমি ইয়াত ৰেজিস্ট্যান্স টু 2 whole into I2 plus I3 minus I1 minus 2 whole into I2 plus I3 minus I1 2 whole into I2 plus I3 minus I1 ঠিক আছে তবা নেক্সট মই এফালে ঘুৰিলো এফালে ঘুৰিলো তে এফালে আকৌ মই এফালে আহিছো C পৰা A লে আহিছো তে কাৰেন্টৰ ডাইৰেকশনটো মই আহা ফালে আছে গটিকে I1 1 into I1 মানে জাস্ট I1 is equal to ইয়াতো মই বেটেৰীটো ভোল্টেজটো কিমান লম C পৰা মাইনাসৰ পৰা প্লাস হলে আহিছো C পৰা A লে আহোতে প্লাস 10 ভোল্ট গটিকে প্লাস 10 ভোল্ট और এটো মই অকমান সিম্পলিফাই কৰি দিও 4I1 minus 4I2 minus 2I2 minus 2I3 plus 2I1 plus I1 is equal to 10 और I1 পালো আমি 7I1 এটা 4টা I1 আছে 6টা I1 7টা I1 7I1 I2 আছে তোমাৰ 4টা 6টা minus 6I2 minus 2I3 equal to 10 this is equation number 2 দুটা ইকুৱেচন হৈছে না আৰু এটা ইকুৱেচন লাগিব এতিয়া আমাক আৰু এটা ইকুৱেচন বনাবলে আমি কোনটো লও এটা এটো বেটেৰীটো ইনক্লুড হল এবাৰ দুবাৰ হৈ গল একো আপত্তি নাই কিন্তু এ বেটেৰীটো আমি এবাৰো লোৱা নাই ইনক্লুড কৰা নাই এতিয়া আমি এ বেটেৰীটো লৈ লুপ এটা লম হেকাৰণে মই কোনটো লও সবতকে শৰ্টটো লম কোনটো লও B C D B B C D E B for closed loop B C D E B ঠিক আছে ওকে সো তোমালোকে মই B C D E B টো লও so B C D E B টুত আমি
ক্লোজ লুপ ভোল্টেজ KVL টো এপ্লাই কৰো তেতিয়া মই এফালে এনেকৈ আহিম B C D E B 2I2 plus I3 2I2 plus I3 2I2 plus I3 এটা সো ইয়াত মই এফালে পৰা আহিছো B পৰা C লে আহিলো কাৰেন্টৰ ডাইৰেকশনটো একেফালে পালো কিন্তু ইয়াত C পৰা কলে আহিলো D লে আহিলো নহয় তে C পৰা D লৈকে আহতে এফালে আহিছো এবাৰ এটা কাৰেন্টৰ ফালে আহিছো গতিকে 2 হোল ইনটু প্লাস 2 হোল ইনটু ইয়াত কাৰেন্ট এফালে আছে মই এফালে আহিছো গতিকে 2 হোল ইনটু I2 plus I3 minus I1 I2 plus I3 minus I1 তো ইয়াত আৰু ৰেজিস্ট্যান্স নাই এটা সো নেক্সট মই এফালে যাওঁতে এটো মাইনাসৰ পৰা প্লাস লৈ গলো সো গতিকে এফালে মই প্লাস 5 লিখো সো প্লাস 5 equal to equal to 5 so the common মই simplify কৰি লওঁ 2I2 plus 2I3 2I2 plus 2I3 2I2 plus 2I3 plus 2I2 plus 2I3 plus 2I2 plus 2I3 minus 2I1 minus 2I1 minus 2I1 equal to 5 equal to 5 or minus 2I1 যে I2 আমাৰ এফালে 2I1 এটা আছে minus 2I1 টো আমি আগত লিখিলো plus 4I2 plus 4I3 is equal to 5 so this is equation number 3 ঠিক আছে so আমি পালো BC D with 2I1 minus 2I1 plus 4I2 plus 4I3 minus 5 equal to 5 এটা সো নেক্সট স্টেপ টু কি হল নেক্সট এটা আমি কি কৰিব লাগে এই যেটো next আমি স্টেপ টু কি কৰিব লাগিব এতিয়া সো এই তিনটা ইকুৱেচন আমি সলভ কৰিব লাগে এতিয়া আমাৰ প্ৰবলেমটো কোনডখত হৈ যায় এই ইকুৱেচন কিটা সলভ কৰোতে হৈ যায় 3 ভেৰিয়েবলস লিনিয়াৰ ইকুৱেচনস আমি তিনটা ইকুৱেচন লিনিয়াৰ ইকুৱেচন সলভ কৰিব লাগে এটো তোমালোকৰ মেথছত আছে এতিয়া সো এই ইকুৱেচন কিটা সলভ কৰা আমাৰ বেলেগ বেলেগ মেথড আছে তোমালোকৰ নিজে ইচ্ছা কৰিব পাৰা সবতকে সহজটো মই ভাবো কি এলিমিনেশন মেথডটো ঠিক আছে এলিমিনেশন মেথডটো কৰিবলৈ অকমান উজু লাগে নহলে তোমালোকে ক্ৰস মাল্টিপ্লিকেশন কৰিব পৰা আৰু বেলেগ তিনটা মেথড আছে এটা সব প্ৰথম কেনে কৰিবা প্ৰথম আমি ইয়াত চোৱা ইকুৱেচন 1 আৰু 2 টু 1 আৰু 2 পৰা আমি কিবা এটা টাৰ্ম এলিমিনেট কৰিব লাগে হে ধৰিলা মই I1 টোকে বা I2 টোকে এলিমিনেট কৰি দিলো কৰ পৰা 1 আৰু 2 পৰা আৰু এলিমিনেশন কৰিবলৈ হলে আমি প্লাস বা কি কৰিব লাগিব মাইনাস কৰিব লাগিব এটা ঠিক তেনেকৈ মই 1 2 টো এবাৰ লম নেক্সট আকৌ মই 1 আৰু 3 টো ল'ব লাগে হে 1 আৰু 2 টো যেটো টাৰ্ম এলিমিনেট কৰিছিলো 1 আৰু 3 টো একেটাকে এলিমিনেট কৰিব লাগে তেতিয়া আকৌ 2 ভেৰিয়েবলছৰ দুটা ইকুৱেচন বনি যাব ঠিক আছে যদি মই 1 আৰু 2 পৰা I2 টো এলিমিনেট কৰো 1 আৰু 3 পৰা I2 টো এলিমিনেট কৰি দিও তেতিয়া হলে I1 আৰু I3 লগা দুটা ভেৰিয়েবলস আকৌ হে দুটাৰ পৰা কিবা এটা এলিমিনেট কৰি দিয়া প্লাস মাইনাস কৰি সো বস্তুটো ইজি হৈ যায় এতিয়া মই এখানে ফ্ৰম ইকুৱেচন 1 আৰু 2 লোৱা এতিয়া সো 1 আৰু 2 আমি দেখিলো যে ইয়াত একেলগে দুটা টাৰ্ম এলিমিনেট হৈ যাব 6I2 আছে ইয়াত -6I2 আছে ইয়াত +2I3 আছে ইয়াত -2I3 আছে গতিকে আমি এলিমিনেট কৰিবলৈ হলে কি কৰিম ইকুৱেচন 1 আৰু 2 প্লাস কৰি দিম এটা ইকুৱেচন 1 আৰু 2 প্লাস কৰি দিলে কি হ'ব 6I2 -6I2 কেনসেল গুচি যাব 2I3 -2I3 কেনসেল গুচি যাব সো গতিকে এফালে কিমান থাকিব I1 + 7I1 = 20 ঠিক আছে সো গতিকে equation 1 plus equation মই কি কৰি দিলো 2 কৰি দিলো
So 7I1 8I1 equal to 20. So gotike I1 equal to 20/8. ঠিক আছে I1 equal to আমাৰ কিমান হৈ গ'ল 20/8 side 8 4 এ cancel কৰিলো কিমান 5/2 ampere এটা আমাৰ পিছত অখ ওলাই গ'ল এতিয়া আমাৰ আৰু ইজি হৈ গ'ল গতিকে 1 আৰু 2 গতিকে নেক্সট আমি কি কৰিম I1 ৰ ভ্যালু কিটা পুট কৰি from equation 1 এটা আমি 1 ত I1 টো পুট কৰি ল from equation 1 এইবোৰ অংক এইবোৰ কোৱেশ্চন বোৰ দীঘল অকমান কাৰণ আমাৰ অলপ টাইম লাগে from equation 1 এখানে এনেকুৱা কোৱেশ্চন বিলাক আহে এইবিলাক তোমালোকৰ 3 or 4 মাৰ্কস আহি যাব মানে ঠিক আছে অকমান দীঘল কোৱেশ্চন মই নিউমেৰিকেলস বিলাক লৈছো from equation 1 the 1 to চোৱাচোন 1 to যদি আমি চাও I1 to পুট কৰি দিলো কিমান হ'ব I1 5/2 plus 6I2 plus 2I3 6I2 plus 2I3 equal to 10 or 6I2 plus 2I3 10 minus 5/2 or 6I2 plus 2I3 equal to 20 minus 5 15/2 6I2 plus 2I3 so this is equation number 4 next ako ami from equation 3 lo from equation 3 from equation 3 minus 2 into from equation 3 law minus from equation 3 2 into minus 2 into 5/2 minus 2 into 5/2 plus 4I2 plus 4I3 4I2 plus 4I3 equal to 5 so 2 a cancel gusi gol 4I2 plus 4I3 equal to 10 minus 5 plus 5 10 or mato akman 2I2 plus 2I3 equal to 5 2 eta common lolo le cancel koi dilu the next to so etia ami ki koba laibo 4 and 5 yato moi eto akman simplify koi lebo paru 2 eta common lole 3I2 plus I3 15/4 so this is equation number 4 yat moi 2 eta common lolu divide কৰিলো cross multiply কৰিলো 15/4 ঠিক আছে so next hol এতিয়া আমি কি কৰিম 4 and 5 to লোৱা next লোৱা তোমালোকে 4 and 5 4 and 5 so this is equation number মই 5 long এটা সো 4 to 4 equation to কি আছে সোচোন 4 equation to 3I2 plus মই equation 4 to লিখিলো এফালে equation 4 to আমি পালো 3I2 plus I3 3I2 plus I3 equal to
15/4 15/4 and equation 5 to আমি পালো এটো equation 4 মই আকৌ এফালে লিখি ললো দেই এটা আমাৰ equation 4 আছিল এতিয়া আমি কি কৰিব লাগিব ইয়াৰ পৰা কিবা এটা এলিমিনেট কৰি দিও কি এলিমিনেট কৰো গতিকে মই I3 to কে এলিমিনেট কৰো সো গতিকে equation 4 the equation 4 multiplied by 2 2 এ মাল্টিপ্লাই কৰি ললো কাৰণ I3 to এলিমিনেট কৰিবলৈ ইয়াত 2 এটা আছে 2 নাই সো গতিকে এফালে হল 2 এ মাল্টিপ্লাই কৰিলে 6I2 আচ্ছা এটো মই এটো নকৰিলেও হৈ গল ঠিক আছে এটোতে থাম এটোতে 4 থাকিলে তেতিয়া আমি এটো আকৌ মাল্টিপ্লাই কৰিব লাগে 2I3 আছে না ঠিক আছে সো এটো ইকুয়েশন 4 টো আমি যদি পাও 6I2 তেতিয়া এখিনি আকৌ কৰিব লাগে 2I3 15/2 সো এতিয়া আমি এলিমিনেট কৰো গতিকে ইকুয়েশন মই কি কৰো 4 equation 4 minus equation 5 minus কৰি দিও এটা equation 4 টো আছিল তোমাৰ 6I2 plus 2I3 minus 2I2 minus 2I3 equation 4 ৰ পৰা মাইনাস কৰিছো 15/2 minus 5 और 2I3 cancel গুছি গল 4I2 এফালে হল তোমাৰ 2 LCM ললো 15 minus 10 so এফালে হল তোমাৰ 5/2 4I2 equal to 5/2 ঠিক আছে so simple है बेसी टान নহয় বস্তুটো ঠিক আছে সো এতিয়া আমি এটো পালো এটো এবিলাক একদম সিম্পল সিম্পলিফিকেশন তোমালোকে ইমান টান নহয় বস্তুটো অকমান আমি জাস্ট মোক কেনেকৈ সলভ কৰিছো হেতু অকমান প্ৰসিডিউৰটো একেই সবতে 4I2 আমি পালো এটো 5/2 পালো গতিকে I2 ইকুৱেল টু কিমান হ'ব 5/8 or I2 equal to 5/8 ampere so আমি I1 উলিয়ালো I2 উলিয়ালো আমি I1 উলিয়ালো 5/2 I2 উলিয়ালো 5/8 so next আমি উলিয়াব লাগে I3 এতিয়া I3 ভ্যালুটো ক'ৰ পৰা ওলাব আমি 4 বা 5 ত I2 ভ্যালুটো পুট কৰি দিলে হৈ যায় তা from equation 5 যদি আমি লও from equation 5 যদি আমি লও so 5 ত আমি I2 ভ্যালুটো পুট কৰি দিও 2 into 5/8 মই I5 to equation to লিখি লওঁচোন 2I2 plus 2I3 2I2 plus 2I3 equal to 2I2 plus 2I3 equal to 5 আছে 5 এটা 2 into I2 পালো আমি I2 আমি পালো 5/8
5/8 plus 2I3 equal to 5. 2 4 এফালে cancel কৰি দিলো 2I3 equal to 5 minus 5/4 or 4 to আমি LCM ললো 20 minus 5 2I3 or I3 equal to 15/8 ampere. So এটা আমি I1 উলিয়ালো I2 উলিয়ালো I3 এতিয়া নেক্সট আমি স্টেটমেন্টটো লিখিব লাগে যে এটা আমাক হৈছে কারেন্ট থ্ৰু ইচ ব্ৰাঞ্চ আমাক কোৱেশ্চনটো কি বুলি কৈছিলে কারেন্ট ইন ইচ ব্ৰাঞ্চ এতিয়া আমি এনেকৈ লিখি দিব লাগিব সো देयरफॉर কারেন্ট থ্ৰু AB কারেন্ট থ্ৰু AB এটা AB মাজেদি যোৱা কারেন্টটো কিমান হ'ব তাত কিমান আছিল I2 কারেন্ট আছিল জানো AB আৰ্মডলত কিমান I2 কারেন্ট আছে এটা I2 ইকুৱেল টু কিমান হ'ব I2 ভ্যালুটো আমি কিমান পালো এটা স্টেটমেন্টটো খালি লাষ্টত লিখি দিব লাগিব নহলে কান সদায় যেতিয়া আনসাৰটো চেক কৰে তুমি ভিতৰত কিমান কি ক্যালকুলেশন কৰিছা হিমানখিনি নাচায় মানে সদায় তোমাৰ লাষ্টৰ আনসাৰটো চাবা I2 ইকুৱেল টু কিমান পালো 5/8 এম্পিয়াৰ এটা কারেন্ট থ্ৰু AB কারেন্ট থ্ৰু AC তাত কি আছে I1 এটা I1 কারেন্টটো আমি কিমান পালো AC আৰ্মটোত কিমান I1 কারেন্ট আছে এটা I1 কারেন্টটো আমি উলিয়ালো I3 I2 I1 কারেন্টটো আমি প্ৰথমতে উলিয়ালো 5/2 এম্পিয়াৰ কারেন্ট থ্ৰু AD ডালত কারেন্টটো আকৌ কিমান এটা I1 minus I2 আছে না তুমি মাইনাস কৰি দিব লাগিব মানে 5/2 minus 5/8 সো এটো হল LCM ললো আমি 8 4 20 minus 20 2 4 গুণ 8 4 5 20 8 minus 5 15/8 ampere so ঠিক তেনেকৈ আমি কারেন্ট থ্ৰু BC ত কারেন্টটো কিমান হ'ব I2 plus I3 I2 আমি পালো কারেন্ট থ্ৰু আমি BE লিখি দিও I3 কারেন্টটো আমি কিমান পালো I3 কারেন্ট আমি পালো 15/8 I3 কারেন্টটো কিমান হ'ব I3 equal to 15/8 8 ampere ঠিক আছে so ঠিক তেনেকৈ আমি BC লিখিব লাগে BC I2 plus I3 plus কৰি দিব লাগিব so এইটা আকৌ CD I2 plus I3 minus I1 কৰিব লাগিব so এনেকৈ আমি যদি প্লাস কৰি নিও আমি গোটেই কারেন্ট গিটা খালি তোমালোকে লাষ্টত এই স্টেটমেন্টটো লিখিব লাগিব ওকে সো এই কিৰ্চফছ লৰ এটা কোৱেশ্চন তোমালোকে পাবা এটো খুব ইম্পৰ্টেন্ট এটা কোৱেশ্চন তোমালোকৰ এনেকুৱা ধৰণৰ কোৱেশ্চনটা থকাটো নিশ্চিত আৰু এই কোৱেশ্চন গিটা এনেকুৱা টাইপৰ কোৱেশ্চন গিটা প্ৰতিবাৰ আহি থাকে আৰু এই কোৱেশ্চন গিটা মানে বেছি টান নহয় খালি বস্তুটো এবাৰ আমি বুজি পাব লাগিব যে এপ্লিকেশনটো কেভিএল আৰু জাংশন ৰুলটো হিমান ইউজ নহয় সো গতিকে ভোল্টেজ ৰুলটো আমাৰ বেছি এপ্লাই হয় ঠিক আছে সো আশা কৰো
তোমালোকে এই কুৱেশ্যন কেইটা বুজি পাইছা সো এনেকুৱা ধৰণৰ যে এইকেইটাই কুৱেশ্যন আহিব এনেকুৱা নহয় মানে টাইপ টু সেম এনেকুৱা ধৰণৰ কুৱেশ্যন মানে মই যিমান দিন তোমালোকক বস্তুটো মই দেখি আহিছোঁ পেপাৰবিলাক সো এনেকুৱা এই কুৱেশ্যন কেইটা যদিও আমাৰ কৈছে যে অলপ বেলেগ টাইপ কুৱেশ্যন আহিব কিন্তু এই কুৱেশ্যনবিলাকো তোমালোকৰ অহাৰ সম্ভাৱনাটো আছে আৰু সাধাৰণতে কি হয় এই যে আমাৰ এক্সাম্পল আৰু এক্সাৰসাইজত যিকেইটা কুৱেশ্যন দিয়া আছে সো তেনেকুৱা ধৰণৰ কুৱেশ্যন কেইটাই তোমালোকৰ কি হৈ থাকে বস্তুটো ৰিপিট হৈ থাকে ঠিক আছে যেহেতু মই মানে অনলাইনত লাইভ ক্লাছ এইটো মোৰ প্ৰথম কৰিছোঁ সো ইমানখিনি মই আজি অকমান হয়তো কিবা অলপ তোমালোকে খেলি মেলি অশান্তি পাব পাৰা সো সেইকাৰণে মই আজি প্ৰথম কৰাৰ কাৰণে অলপ বস্তুটো কিবা এটা খেলি মেলি নিচিনা হ'ব পাৰে কিন্তু মই ভাবিছোঁ কি হোৱা নাই সিমান সো সেইকাৰণে বস্তুটো অকমান স্লো হ'ব পাৰে হয়তো অকমান কেতিয়াবা মই ফাষ্টটো যাব পাৰোঁ সো তোমালোকে বস্তুটো অকমান এডজাষ্ট কৰি ল'বা সো আশা কৰোঁ তোমালোকে বস্তুটো বুজি পাইছা সো আজি আমাৰ ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ সো নেক্সট পুনৰ লগ পাম তোমালোকক সো ধন্যবাদ থেংক ইউ